আমি জেনাৰেল ষ্টাডিজ পেপাৰ 5 ষ্টাৰ্ট কৰি আছো ঠিক আছে আৰম্ভণিতে আমি আসাম জিঅ'গ্ৰাফি পাৰ্টটো কৰিম ওকে মই এৰাউণ্ড 5টা বা 6টা ক্লাছ ল'ম ইয়াতে ঠিক আছে আসাম জিঅ'গ্ৰাফিৰ যিখিনি বেসিক ফিচাৰ আছে ক্যাৰেক্টাৰিষ্টিক্স আছে ইনক্লুডিং ইকনমিক জিঅ'গ্ৰাফি এই পাৰ্টখিনি মই কমপ্লিট কৰিম ওকে নাও ইয়াৰে বুক লিষ্ট হিচাপত ইনিশিয়ালি চাবলৈ গ'লে সি GS5 ৰ লাষ্ট ইয়াৰ যিখিনি কুৱেশ্যন আছে ন সেইখিনি কুৱেশ্যন একচুৱেলি এনসাৰ কৰিবৰ কাৰণে বিশেষ একো কিতাপ পঢ়িব লগা নহয় হা যিখিনি বেসিক ফিচাৰ্স সেইখিনি বুজি পালে কনসেপ্ট পাৰ্টটোৰ পৰা এনসাৰখিনি হৈ যায় আহি যায় বাট কনসেপ্ট পাৰ্টটো ডেভেলপ কৰোতে এটলিষ্ট সেৱা কিতাপখিনি হা সেৱা 9-10 জিঅ'গ্ৰাফি লিখি দিছো সেৱা বৰ্ডৰ 9-10 জিঅ'গ্ৰাফি ঠিক আছে আৰু কাউন্সিলৰ AHSEC তাৰে 11-12 জিঅ'গ্ৰাফি এইখিনি পাৰ্ট পঢ়ি ল'ব পাৰা ওকে ইয়াৰ বাহিৰে আৰু কিতাপ বহুত আছে ঠিক আছে টেবুলত মোৰ তাত চাগে 5খন নে 6খন জিঅ'গ্ৰাফি কিতাপ আছে আসাম জিঅ'গ্ৰাফি গোটেইখন ওকে এইখন চাগে চবে পঢ়িছে অৱনী ভাগৱতী পঢ়িছে চাগে বা শুনিছা নামটো তাহিৰে নামেদ নাম শুনিছাই বোধে চবে হয়নে দেন NN ভট্টাচাৰী নাম ঠিক আছে তো কিতাপ মাৰ্কেটত বহুত আছে ওকে এতিয়া খালি পঢ়া সময় নাই ঠিক আছে মই সেইকাৰণে বেলেগ বুক লিষ্ট আৰু নকওঁ যে বেলেগ কিতাপ কিনিব লাগিব এইবোৰ নকওঁ ওকে এটলিষ্ট সেৱা বৰ্ডৰ ক্লাছ 9-10 খিনি আৰু কাউন্সিলৰ AHSC 11-12 ইনফেক্ট লাষ্ট ইয়াৰ যিখিনি কুৱেশ্যন আহি গৈছে GS5 ৰ ইয়াৰ পৰা ডাইৰেক্টলি আহিছে কি টাৰ্ম বিলাক দোকানত পাম নে হয় পামবজাৰত পাই যাব মানে পামবজাৰত আমি খবৰ লৈছিলো পামবজাৰ এতিয়াও আছে এতিয়াও আছে পামবজাৰত কোৱা নাই নেকি কোনখন দোকান বিচাৰিছিলে কোনখন দোকান হা এখন আছে বৰুৱা ষ্টৰ তাত পাই যাবা ঠিক আছে আচ্ছা যিমান পাৰি সোনকালে কালেক্ট কৰি ল'ব হা দেৰি হৈ গৈ আছে এনিৱে টাইম বেছি নাই ন কাউন্সিলৰ কোনখন বুক ভাল হ'ব মানে বেলেগ বেলেগ অথৰ থাকে কাউন্সিলৰ বেলেগ অথৰ মইতো শুনা নাই কাউন্সিলৰ এই দুখনে শুনিছো 11 আৰু 12 স্বদেশ অধ্যয়ন আচ্ছা হয় তো আৰু এইখিনি এনাফ হয় ইয়াতকে বেছি নালাগে আৰু ঠিক আছে হ'ল বুক লিষ্ট হৈ গ'ল ৰাইট একো ডাউট নাই এটা ওকে কামিং টু নেক্সট পাৰ্ট টপিকস ইনক্লুডেড সি ইয়াতে এই পাৰ্টটোত GS3 আৰু GS5 ত ডাইৰেক্টলি দিয়া আছে যে আসাম পাৰ্টৰ কিছুমান টপিক দিয়া আছে বাট GS1 তো আহিব পাৰে আৰু লাষ্ট ইয়াৰ প্ৰবাবলি আহিছে নেকি যে GS1 ত এনিৱে তো GS3 ডিজাস্টাৰ এণ্ড ডিজাস্টাৰ মেনেজমেন্ট উইথ এমফাসিস অন আসাম তো অসমৰ যিখন ডিজাস্টাৰ মেনেজমেন্ট এক্ট আছে নহয় তাৰ পৰা কোনটো ডিজাস্টাৰ কাৰণে আমি কি মানে প্ৰপ'জ কৰিছে ঠিক আছে সেইখিনি বস্তু চাব লাগিব যদি এখন পঢ়া যায় তেতিয়াও হৈ যায় আৰু নহলে NCERT ক্লাস 9 যিখন হেয়া আছে ডিজাস্টাৰ মেনেজমেন্ট ক্লাস 9 NCERT ডিজাস্টাৰ মেনেজমেন্ট যদি আৰু এখন বেছিকে পঢ়িব বিচাৰে তেতিয়া ক্লাস 10 খন কিনিব পাৰে সৰু কিতাপ বেছি দাম নহয় হাৰ্ডলি 35-40 rupees এখন কিতাপ ঠিক আছে দুখন কিতাপ আছে বোথ বুক এৰাউণ্ড 50 পেজৰ হয় 50 পেজৰ হয় সৰু কিতাপ ইনফেক্ট ডিজাস্টাৰ মেনেজমেন্ট যি টপিক আছে ন GS3 ইটোৰ বাদে আৰু বেলেগে আছে ন ডিজাস্টাৰ মেনেজমেন্ট ইণ্ডিয়াৰ সেইখিনি পাৰ্টটো ক্লাস 9-10 NCERT কভাৰ হৈ যাব বেলেগ বস্তু নালাগে আৰু ওকে So GS3 ইনফেক্ট ডিজাস্টাৰ মেনেজমেন্টত লাষ্ট ইয়াৰ আই থিংক 50 মাৰ্কস আহিছে আৰু গোটেই 50 মাৰ্কস আসাম পাৰ্টৰ পৰা আহিছে GS3 ঠিক আছে GS1 তো আহিব পাৰে অসম পাৰ্টৰ কুৱেশ্যন থাকিব পাৰে আৰু GS5 ত এই 9টা টপিক আছে এটা হল ব্ৰড ফিজিক্যাল ফিচাৰ মেজৰ ফিজিওগ্ৰাফিক ডিভিজনস ন্যাচাৰাল ৰিসোৰ্সেস ক্লাইমেট ভেজিটেশন ফৰেষ্ট ওয়াইল্ড লাইফ বায়োডাইভাৰ্সিটি মাইন্স এন্ড মিনাৰেলস পপুলেশন ইস্যুস এন্ড মেজৰ ইন্ডাষ্ট্ৰিজ ঠিক আছে লাষ্ট ইয়াৰ আহিছে ব্ৰড ফিজিক্যাল ফিচাৰ আৰু ফিজিওগ্ৰাফিক ডিভিজনস এই দুটা মিলাই এটা কুৱেশ্যন কৰি দিছিলে ঠিক আছে মেজৰ ইন্ডাষ্ট্ৰিৰ ভিতৰত ইয়াতে এগ্ৰো ইন্ডাষ্ট্ৰিৰ ওপৰত কুৱেশ্যন আহি গৈছে লাষ্ট ইয়াৰ ওকে পপুলেশনৰ ওপৰত ডাইৰেক্ট কুৱেশ্যন অহা নাই ওকে মাইন্স এন্ড মিনাৰেলছৰ এছাত ডাইৰেক্ট কুৱেশ্যন অহা নাই বেছি ইম্পৰ্টেন্ট কাৰণে ফৰেষ্ট ওয়াইল্ড লাইফ বায়োডাইভাৰ্সিটি ইয়াৰে ওপৰত এটা ডাইৰেক্ট কুৱেশ্যন নাই ঠিক আছে তো বেসিক্যালি ডাইৰেক্ট কুৱেশ্যন ইয়াৰ পৰা আহিছে বাকিখিনি আমি প্ৰিপেয়াৰ কৰিব লাগিব ওকে ক্লাইমেট এগেইন মনসুন ক্লাইমেটে হ'ব আমি ইণ্ডিয়াৰ লগত সেইখিনি কৰি যাম
বেছিকখিনি একেলগে কৰি যাম এটা ঠিক আছে সো এইখিনি হল আমাৰ কি টপিক আছে আমাৰ মেইনছৰ কাৰণে GS1ত ডাইৰেক্টলি লিখা নাই অসমৰ কথা বাট আমি তাৰ কাৰণে অসমখিনি অকণ চাব লাগিব ওকে নেক্সটটো হল GS2ত জিঅগ্ৰাফি নাই বেলেগ আছে GS3ত আছে ডিজাস্টাৰ মেনেজমেন্ট এই পাৰ্টটো আছে আৰু GS5ত এই 9টা টপিক দিয়া আছে জিঅগ্ৰাফিৰ ঠিক আছে আমাৰ বুক লিষ্ট হৈ গল আমাৰ কি টপিক আমি কভাৰ কৰিব লাগে আমাৰ সেই পাৰ্টখিনি হৈ গল ওকে ইয়াৰে মই আজি ষ্টাৰ্ট হয় কোৱা ক্লাছ 9 10 যোনটো ক'লে NCERT ডিজাস্টাৰ মেনেজমেন্ট তাতে মানে গোটেইখিনি আছে ন ইণ্ডিয়া আৰু অসমৰ খিনি ডাইৰেক্টলি নাই বাট প্ৰপ'জ মানে গভৰ্ণমেণ্টৰ যিখন এক্ট আছে 2005ৰ তো প্ৰপ'জ বস্তুখিনি দিয়া আছে বাট এক্সাম্পলছ খিনি দিয়া আছে ঠিক আছে অসমৰ পাৰ্টৰ কাৰণে অসমৰ এখন অকণ চাব পাৰে আসাম গভৰ্ণমেণ্টৰ কিছুমান মানে লিফলেট আপলোড PDF আপলোড কৰা আছে গভৰ্ণমেণ্টৰ সাইটত সেইখিনি চাব পাৰে ঠিক আছে মই ইয়াত কভাৰ কৰিয়ে দিম ক্লাছত যদি নিজে চাব বিচাৰে অকমান চাব পাৰে আৰু স্যাৰ ম্যাপ প্ৰেক্টিছটো কৰাই দিব মানে লাইক এভৰি টপিকত মই কৰিম আচ্ছা তাৰ বাহিৰেও মই একদম আপোনাক মই যেহেতু ডিজাস্টাৰ কথা কৈছো একদম সৰুকে মই পঢ়ে কেনেকে কৈ আছো অসমৰ সবতকে ডাঙৰ ডিজাস্টাৰ কোনটো হয় এতিয়ালৈকে মানে এছাস কি ডিজাস্টাৰ এভৰি ইয়াৰ হয় ফ্লাড এতিয়া মোক কওকচোন ফ্লাডৰ কাৰণে মিজাৰ গভৰ্ণমেণ্টে কি লৈছে ফ্লাডৰ কাৰণে ৰিসেন্টলি গভৰ্ণমেণ্টে মিজাৰ কি লৈছে স্যাৰ এমবেংকমেন্ট বনাব এমবেংকমেন্ট বনাব আৰু এমবেংকমেন্ট আৰু ড্ৰেজিং কৰিব ঠিক আছে আৰু ৰিভাৰ বেংক এনক্ৰচমেন্টটো মানে হেৰি কৰিব এনক্ৰচমেন্ট কৰিব আৰু এলিভেটেড হাইৱেজ বনোৱা প্ৰপ'জ এলিভেটেড হাইৱে বনাব ঠিক আছে আৰু So flood shelter বনাব স্যার ওয়ার্ল্ড ব্যাংকৰ এটা প্ৰজেক্ট আছে হয় কি কৰিব ওয়ার্ল্ড ব্যাংকৰ কোনটো প্ৰজেক্ট স্যার ARBMP বুলি কয় আসাম ইন্টিগ্ৰেটেড ৰিভাৰ বেচিন মেনেজমেন্ট প্ৰজেক্ট হয় তাৰ আন্ডাৰত কোনটো আছে তাদের আপোনাৰ মানে আপোনাৰ আসাম ষ্টেট ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি তেওঁলোক আৰু ওয়াটাৰ ৰিসোৰ্স ডিপাৰ্টমেন্ট আৰু আপোনাৰ ফ্ৰেমা যোনটো কয় আপোনাৰ ফ্লাড এণ্ড ৰিভাৰ ইৰোজন মেনেজমেন্ট এজেন্সি অফ আসাম তেওঁলোকে আপোনাৰ AMP প্ৰজেক্ট এটা লৈছে তাত ধৰি লওক ওয়াৰ্ল্ড বেংকে ফাইনান্স কৰিব তাত আপোনাৰ ফ্লাড শেল্টাৰ বনাব ওয়াটাৰ ৰিসোৰ্স ডিপাৰ্টমেন্টে এমবেংকমেন্ট বনাব তাৰে আন্ডাৰত কি কৰিছে আপুনি যিখিনি কৈছে পাৰফেক্টলি কাৰেক্ট তাৰে আন্ডাৰত কি কৰিছে গোটেইখিনি নিউজত আছে বেসিক্যালি এটা আপোনাৰ ওয়াটাৰ ৰিসোৰ্স এমবেংকমেন্ট খিনি হৈছে ফ্লাড শেল্টাৰ খিনি দিয়ালৈকে পাৰ্টিকুলাৰলি কিৱৰ্ড আছে নেকি ফ্লাডৰ কাৰণে চাওক মই আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ মই ইণ্ডিকেট কৰি আছো সবতকে ইম্পৰ্টেণ্ট ফ্লাড হয় গম আছে ফ্লাড হয় এভৰি ইয়াৰ ফ্লাড হয় হয়নে আপোনাক কি ক'লে এমবেংকমেন্ট ক'লে হয়নে তাৰপিছত হাইৱে বনাব ঠিক আছে আৰু গভৰ্ণমেণ্টে এতিয়ালৈকে কি লৈছে মই কৈছো আপোনালোকে নাম শুনিছেনে ডাইৰেক্ট প্ৰটেকশ্যন কি হয় ডাইৰেক্ট প্ৰটেকশ্যন নাম শুনিছেনে নাই ডাইৰেক্ট প্ৰটেকশ্যন গভৰ্ণমেণ্ট ডাইৰেক্ট প্ৰটেকশ্যন গোৱালপাৰাত লৈ আছে জাগিৰোডত লৈ আছে ফ্লাড কণ্ট্ৰলৰ কাৰণে ঠিক আছে হাইৱে এটা নাম শুনিছে ভেটিভাৰ গ্ৰাছ ফ্লাড মেনেজমেন্টৰ কাৰণে নাম শুনিছানে ইয়াৰ বাহিৰেও আৰু 4-5টা মান মানে পইণ্ট আছে ওয়ার্ল্ড ব্যাংকৰ সাহায্য আন্ডাৰ এটসেট্ৰা তো এইখিনি পইণ্ট কানেক্ট কৰিব লাগিব উইথ দ্য মানে ষ্টেটিক পাৰ্ট এতিয়া ফ্লাড হয় আমি জানো হয়নে এটা ফ্লাড ইউজ অফ জিঅ বেগস স্যার আৰ্মিৰ লগত কোলাবৰেট কৰি ভেটিভাৰ গ্ৰাছ yes হয় কাৰেক্ট ডেফিনেটলি কাৰেক্ট স্যার সিলট্ৰেশন ডিভাইস হয় ডেফিনেটলি এতিয়া কৈছে তো সেই আপোনালোকে এতিয়া যিবিলাক কিৱৰ্ড কৈ আছে ন সেইখিনি আমি ইন্টিগ্ৰেট কৰিব লাগিব ওকে জেনাৰেল এনসাৰ কি হয় যে এমবেংকমেন্ট বলা সেই জেনাৰেল এনসাৰ হৈ গ'ল হয়নে মানে ড্ৰেজিং মানে চলি আছে ঠিক আছে তো মানে বহুতে কৈ আছে কি যিবিলাক ডেম বনাব আমাৰ এখন এমএন হৈছে ন 2019ত মনত আছে ড্ৰিপ আচ্ছা মই পঢ়াম বাৰু এনিৱে তো তাৰে আন্ডাৰত বস্তুখিনি আনিব তো বাট পইণ্ট ৱাইজ পইণ্ট কাৰেণ্ট এফেয়াৰ্ছত যিখিনি আছে ডাইকৰ কাম ক'ত কৰিছে মৰিগাঁৱত চলি আছে জাগিৰোডত চলি আছে হয়নে ভেটিভাৰ গ্ৰাছ এইখিনি মৰিগাঁৱতে হয় ডাইক তোমাৰ সিহঁতে বনাইছে গোৱালপাৰাত বনাইছে প্ৰটেকশ্যন এমবেংকমেন্ট খিনি তো এইখিনি ইন্টিগ্ৰেট কৰিব লাগিব তেতিয়া মাৰ্কছটো এনহেন্স হয় ঠিক আছে সো কাৰেণ্ট এফেয়াৰ্ছ আমাৰ পাৰ্টটো এতিয়া লেটছে আৰু ডিজাস্টাৰ কি আছে আৰ্থকুৱেক আছে হয়নে আৰ্থকুৱেকৰ কাৰণে কি কৰিছে কিবা জনিং কৰিছে লেণ্ডশ্লাইডৰ কাৰণে জনিং কৰিছে নাম শুনিছানে
আচ্ছা পঢ়িম বাৰু এনিৱে তো এইখিনি পাৰ্ট আমি ইন্টিগ্ৰেট কৰিব লাগিব ওকে আচ্ছা আমি আৰু এতিয়া ক্লাছটো আগবাঢ়ো এইখিনি হ'ল আমাৰ টপিক ডিভিজন বুক লিষ্ট হৈ গ'ল হয়নে আমি কাৰেণ্ট এফেয়াৰ্ছখিনি একেলগে কৰি যাম ওকে আচ্ছা এবাৰ আমি চাওঁ যে লাষ্ট ইয়াৰ কুৱেশ্যন কি আহিছিলে ওকে তো ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে আছামিজ ফাৰ্মাৰ্ছ আৰ অৰ্গেনিক বাই ডিফল্ট ইলাবৰেট দ্য ষ্টেটমেণ্ট একচুৱেলি এইটো কাৰণে আমাৰ বেলেগ বেলেগ মানে কিতাপত পঢ়িব লগা দৰকাৰ নহয় কিয় অৰ্গেনিক হৈ ক'ব পাৰিবা ফাৰ্টিলাইজাৰ ইউজ নকৰে বহুত কম আচ্ছা ঠিক আছে কিয় আচ্ছা তাৰ বাহিৰে হা হা অৰ্গেনিক মেনিউৰ অৰ্গেনিক মেনিউৰ আচ্ছা ঠিক আছে অৰ্গেনিক মেনিউৰ ইউজ কৰে ফাৰ্টিলাইজাৰ ইউজ নকৰে আৰু subsistence level of farming হয় কমাৰ্চিয়েল বহুত বেছি নহয় কমাৰ্চিয়েল হয়তো এতিয়া বহুতখিনি হয়ও হয়নে ব্লেক ৰাইচটো অসমতো হয় ব্লেক ৰাইচ মই যাত সোণাপুৰতো হৈ আছে ভালেখিনি প্ৰডাকশ্যন ব্লেক ৰাইচ ঠিক আছে কেতিয়াবা শুনিছানে যে অসমত 3টা বেলেগ বেলেগ মানে চাউলৰ খেতি হয় এবছৰত হা কি হয় আৰু এটাৰ যিখিনি ৰেচিডুৱেল হয় কওক হয় স্যাৰ মই সৰি টু ইন্টাৰাপ্ট কিন্তু মই এটা কথা ক'বলৈ কাৰণে মাইকটো আনমিউট কৰিলো মানে যিহেতু আপুনি টপিকখিনি কন্টিনিউ কৰাই নি আছে আমাক আপুনি যদি স্যাৰ পইণ্ট ৱাইজ আমাক যদি কৈ যাব পাৰে যে এইখিনি বস্তুত আপোনালোকে এইটো পইণ্টৰ কাৰণে পইণ্ট আপ কৰি ল'ব তেতিয়া মানে আমাৰ কাৰণে অকণ সুবিধা হ'ব কাৰণ এতিয়া ধৰক মানে কোনটো বস্তু আমি লিখি ল'ব নোট কৰি ল'ব লাগে নালাগে সেইটো পষ্টককে মানে স্কিপ হৈ গৈ থকাৰ নিচিনা হৈছে মানে আগৰ এক্স্যাক্টলি স্যাৰ মই সেইটো ক'ব বিচাৰিছিলো আমি পিডিএফ দিব নেকি স্যাৰ ক্লাছত আমি নোটছৰ আমি ষ্টাৰ্ট কৰাই নাই আমি এতিয়া অকল ডিসকাশন মোডতে আছো ঠিক আছে আমি Okay. ফ্লাডছ বা এইবোৰ আমি ডিসকাস কৰিম আমি একো ষ্টাৰ্ট কৰাই নাই ঠিক আছে ওকে স্যাৰ ঠিক আমি আছে জাস্ট আমি সিলেবাস ডিসকাস কৰিছো ওকে আচ্ছা এনিৱে ক'ত আছিলো মই আচ্ছা কি আমি এইবোৰ ডিসকাস কৰিম আপুনি চিন্তা নকৰিব না আমি এইবোৰ নোটছ মেকিং কৰিম এতিয়া নহয় জাস্ট সিলেবাস ডিসকাস কৰিছো কি আছিলে আহুদান বাউদান আৰু শালিদান তো এটা ৰেচিডুৱেল যিখিনি এলিমেণ্ট থাকে সেইটোৱে আনটো কি কৰে সহায় কৰে গ্ৰোথত ৰাইট তাৰ বাহিৰে ফ্লাড এভৰি ইয়াৰ হয় ফ্লাডৰ পৰা পলস আহে নাই আহে হয়নে আৰু অসমত হিল ডিষ্ট্ৰিক্ট আছে নে আছে অসমত প্লেইন ডিষ্ট্ৰিক্টও আছে অসমত হিল আৰু প্লেইন দুইটা থকা ডিষ্ট্ৰিক্ট আছে নাই ডেফিনেটলি আছে অৰুণাচলৰ যিখিনি বৰ্ডাৰ এৰিয়া আছে ৰাইট চাউথৰ ফালেও আছে হয়নে তো আল্টিমেটলি ইয়াতে আপোনালোকে এইখিনি বস্তু যদি আপোনালোকে অসমৰ ফিজিঅগ্ৰাফিটো বুজি লয় এনচাৰটো নিজে দিব পাৰিব ওকে আচ্ছা নেক্সটটো হ'ল ডিসকাস দ্য ইম্পৰ্টেন্স অফ স্কোপ অফ এগ্ৰ বেছড ইণ্ডাষ্ট্ৰিজ এইটো আমি ডাইৰেক্ট ইণ্ডাষ্ট্ৰি আণ্ডাৰত পঢ়িম এইটো কাৰণে অকণমান পঢ়িব লাগিব নহ'লে জেনেৰেল এনচাৰ হৈ যাব নেক্সটটো চাওক ইলাষ্ট্ৰেট হাউ ফিজিঅগ্ৰাফি অফ এ ৰিজন এফেক্টছ ইকনমিক এক্টিভিটিজ উইথ ৰেফাৰেন্স টু দ্য ফিজিঅগ্ৰাফিক ইউনিটছ অফ আছাম ওকে তো এইটো ডাইৰেক্ট কুৱেশ্যন নহয় ইণ্টিগ্ৰেট কৰিছে ইকনমিক জিঅগ্ৰাফিখিনি উইথ দ্য ফিজিঅগ্ৰাফি হয়নে আমি এইটো একেলগে কৰি যাম আৰু লাষ্টৰটো হ'ল ডিফাইন একৰ্ডিং আচ্ছা দ্য ইটাইমোলজি অফ দ্য ৱৰ্ড আছাম আৰু অসমীয়া আছাম আৰু অসমীয়া ঠিক আছে আচ্ছা এগেইন এইখিনি বস্তু ডাইৰেক্ট কুৱেশ্যন হয় সেৱা বুক কেইখনৰ পৰা ঠিক আছে অসমৰটো অৰিজিন জানেনে বাৰু ক'ৰ পৰা আহিছে নাজানে অসমীয়া জানে আচ্ছা আমি ইয়াৰ পৰাই ষ্টাৰ্ট কৰো তো ফাৰ্ষ্টতে লিখক অৰিজিন অফ ৱৰ্ড আছাম okay so starting on as per historians the origin of the word Assam can be derived from Boro formation BODO Boro formation such as Ha-Chom
Sir, অলপ repeat কৰিব পাৰিব নেকি? Can be derived from borough formation such as 𝐻𝐿, HA-CHOM, 𝐻𝐿. Okay. Second likha. Number 2. The name Aham, AHAM, Aham or Assam, ASOM, was probably used starting from 13th century after the arrival of Ahoms. ঠিক আছে? Third point. It is also said that the word Assam originated because of the uneven terrain of the region that is Assama, ASAMA, Assama or unparalleled. Sir, uneven terrain also কি কলে? Uneven terrain of the region, uneven terrain of the region, that is Assama, ASAMA, Assama or parallel. Okay. Last point to important hoy, huh? Unparalleled. Moi parallel kuchu ni. Unparalleled. Okay. As per many historians, okay, the term Assam, ASSAM, the term Assam was first used in Assamese literature by Srimanta Shankardev to mean the Ahoms. Okay. Last point here, huh? Sir, আকৌ voice break হৈ গৈছিল. Okay. Last point sir. Assam was first used in the Assamese literature by Srimanta Shankardev to mean the Ahoms. Okay. আচ্ছা, প্ৰথম অসমীয়া গ্ৰামাৰ কোনে লিখিছিলে? Grammar. Okay. Miles Bronson used the word Assamia. Once again, please. The word Assamia, ASAMIY, Assamia, to denote Assamese communities. ঠিক আছে? তো এইখিনি হল আমি এটাৰ পৰা আমাৰ আসাম জিওগ্ৰাফি স্টাৰ্ট কৰিছো হা। নাও জিওগ্ৰাফি যেতিয়া আমি পঢ়ো তাৰ লগত আমাক কি লাগে? মেপ লাগে। ঠিক আছে? তো মেপ প্ৰেক্টিছ কৰাটো বহুত ইম্পৰ্টেন্ট, হয়নে? সো মেপখন তোমালোকে সময় সময় ঘৰ প্ৰেক্টিছ কৰিবা। নাও অসমৰ মেপখন আঁকিবৰ কাৰণে মানে শৰ্ট হেণ্ড চোৱা, এক্সামতো বহুত সময় দিব নোৱাৰে ন। মানে এক্সামত যদি মেপখন নোৱাৰা, ইনিচিয়েলি কি কৰিবা? এটা লাইন আঁকিবা। ঠিক আছে? অকণমান লাহে মানে বহুত স্পষ্টকৈ নাখিবা আৰু। ওকে,
এডাল লাইন আঁকিবা ওকে again one this line and this line ঠিক আছে তিনডাল লাইন অলমোস্ট এইটো হল তোমাৰ অলপ এংগেলটো অকন বেছি আছে around I think 120 130 হৈ যাব হয় না তো ইয়াৰে হিচাপত জাস্ট এইটো ঘূৰাই দিবা ঘূৰাই আনি আসাম এক্সামৰ কাৰণে এইখিনি ঠিক আছে যদি কাৰণ যদি এবাৰ ৰাখিব কাৰণে দিগদাৰ পাওঁ জাস্ট এবাৰ this line this line this line ঠিক আছে এই মাত্ৰখিনি গুচাই দিবা যদি পেন্সিল লাগে আৰু ভাল হৈ গল মেপখন শৰ্ট হেণ্ড ওকে কাৰণ এক্সামত থাকে 2-3 সেকেন্ডত মেপ আঁকিব লাগিব লাষ্ট মুহূৰ্তত হয়নে তো ইয়েস কেইটামান পৰা মনত ৰাখিব পাৰা যে ইয়াতে এইটো অকণ বেছি ওলাই আহা ইয়াতে কামৰূপ ডিস্ট্ৰিক্টত এইখিনি অকমান আছে ইয়াতে অকমান আছে ইয়াতে এটা এইটো এটা আছে এইখিনি মনত ৰাখিব পাৰা বাস তাতকে বেছি নালাগে আৰু ওকে ক্লাছ 2 3 4 তো নহয় যে এক্সাক্ট মেপখন আঁকিব লাগে ৰাইট মেইনছৰ এক্সাম ইণ্ডিয়াখন সিমিলাৰ হয় আমি দেখোন আমি কৰিম পিছত ওকে হল মেপ আঁকা শৰ্টকাট এই লাইনডাল বেসিক তাৰ চাৰিফালে আঁকি দিলে হল ঠিক আছে তাৰ বাহিৰে কোনখন ডিস্ট্ৰিক্ট ক'ত আছে এবাৰ চাই লবা কি কৈছনা আহে ঠিকানাটো নাই ন এবাৰ কোনখন ডিস্ট্ৰিক্টৰ এইখিনি ঘৰত চাই লবা মেপ যদি মানে অসমৰ মেপ এখন কিনি লবাই অসমীয়া যদি নোপোৱা অৰুণোদয় পাব্লিকেশ্যনৰ ভূগোল কিতাপখন পাই যাবা মাৰ্কেটত সেইখন লৈ লবা ওকে নেক্সট coming to the geological background okay to likha geological background sir কোৱা map to draw কৰাটো must নেকি sir আকৌ এবাৰ মই নুশুনিলো map draw কৰাটো must নেকি sir see UPSC দিয়াবৰ মাজত ফান্ডা এটা আছে সেইটো হল যে GS1 ত হিষ্ট্ৰী মাৰ্কস উঠাবৰ কাৰণে এটা হল টাইমলাইন আৰু ফ্যাক্টস হিষ্ট্ৰী মাৰ্কস উঠাবৰ কাৰণে সদায় টাইমলাইন আৰু ফ্যাক্টস লাগিব ঠিক আছে জিওগ্ৰাফিত মাৰ্কস উঠাবৰ কাৰণে মেপ লাগিব GS2 ত বা পলিটি পাৰ্টত মাৰ্কস উঠাবৰ কাৰণে আৰ্টিকেল আৰু সুপ্ৰিম কোৰ্টৰ জাজমেন্ট লাগিব হয়নে GS3 ত ইকোনমি মাৰ্কস উঠাবৰ কাৰণে ৰিপৰ্ট যেনে IMF ৰিপৰ্ট ওয়াৰ্ল্ড বেংক ৰিপৰ্ট আচ্ছা আজি এটা ৰিপৰ্ট আছে মই ডিসকাস কৰিছো মানে ইকোনমিৰ কাৰণে সদায় ডাটা ৰিপৰ্ট এইবোৰ লাগিব ঠিক আছে তো মাৰ্কস এনালাইসমেন্টৰ কাৰণে সব টপিকৰ বেলেগ বেলেগ কিছু ক্যাটাগৰী আছে তো জিওগ্ৰাফি হল যে মেপ লাগে তো জিওগ্ৰাফিত যদি মেপ দিয়ে আপোনালোকৰ মাৰ্কসটো বেছিকৈ বাঢ়িব ওকে আজি IMF ৰিপৰ্টটো কি আহিছে ইণ্ডিয়া পভাৰ্টি ৰিপৰ্ট আজি না যোৱাকালি আহিছে কি হয় সি এইবিলাক বস্তু মানে এক্সামত লিখিবা আহিছে নে পঢ়িছা নে কিবা পভাৰ্টি এলিভেশনৰ IMF ৰিপৰ্টটা আহিছে যে ইণ্ডিয়াৰ যোৱাকালি নাই পঢ়া কোনো সো ইণ্ডিয়া যদি এক্সট্ৰিম পভাৰ্টি আছে ন ইণ্ডিয়া কিন অলৰেডি এড্ৰেছ কৰিলে যোৱাকালি IMF ৰিপৰ্টটা আছে এবাৰ পঢ়িবা যদি পভাৰ্টি ৰিপৰ্ট কোৱেশ্চন আহে নহয় ইউ ক্যান মানে মেনশন দ্যাট এজ পাৰ IMF ৰিপৰ্ট দিস ইয়াৰ 2023 লিখিব পাৰা তাতে কিবিলাক বস্তু ইনক্লুড কৰিবা যে ইকোনমি পভাৰ্টি GS2 GS1 পভাৰ্টি আছে আচ্ছা এনিৱে সি sir one question sir sir এই ৰিপৰ্টছ বোৰ ক'ত বিচাৰি পঢ়িম মানে এটা মানে ওয়েবসাইটত যাম নে জাস্ট এটা আপুনি ৰিপৰ্ট ওলাইছে বুলি কৈছে আদাৰৱাইজ ইট ইজ নট নন টু মি যে ৰিপৰ্ট যে ওলাইছে সি ৰিপৰ্টছৰ কাৰণে কাৰেণ্ট এফেয়াৰ্স পঢ়িব লাগিব মানে এটা জায়গাতো নাপায় ন অকমান কাৰেণ্ট এফেয়াৰ্স মানে পঢ়িব লাগিব মানে এইটো বেলেগ উপায় নাই ঠিক আছে আচ্ছা জিওলজিক্যাল ব্যাকগ্রাউন্ড ওকে এনিৱে কন্টিনেন্টাল ড্ৰিফ্ট থিওৰি পঢ়িছে সবে জিওগ্ৰাফিত ফিলিপছ আগতে পঢ়া হৈ গৈছে কোনে দিছিলে অনলাইন Alfred Wegener. Alfred Wegener হয় না আচ্ছা তো Alfred Wegener মতে ইনিশিয়ালি ডিউৰিং দ্য পাৰ্মিয়ান ইৰা ইনিশিয়ালি কন্টিনেন্ট কেখন আছিলে there was one super continent one super ocean কি আছিলে Pangea আৰু Pangea. Panthalassa after that during Triassic period so opening up of Tethys right so এটা আমি কানেক্ট কৰিব লাগিব সব ইনিশিয়ালি কি আছিল আমি পঢ়িছিলো যে আগতে there was one super continent নামটো কি আছিলে Pangea আৰু ওচনখনৰ নাম কি আছিলে Panthalassa লিখিব নালাগে হা এইবিলাক জিওগ্ৰাফিত আপুনি পাই যাব ঠিক আছে আফটাৰ দ্যাট কি হল পেঞ্জাখন ভাঙি গল পেঞ্জাখন ভাঙি কি হল
দুখন কন্টিনেন্ট হল কি হয় লাউৰেছিয়া আৰু গোণ্ডৱানা তলৰখন গোণ্ডৱানা ওপৰখন হল লাউৰেছিয়া মাজৰখন কি হয় মাজৰখন টেথিছ ওকে এতিয়া অনলাইন ক'ব পাৰিবনে টেথিছৰ লগত অসমৰ ৰিলেশ্যন কি আছে টেথিছ কি লগত অসমৰ ৰিলেশ্যনটো কি হিমালয় ফৰ্মেশ্যন আছে হিমালয় ফৰ্মেশ্যন টেথিছ কি লগত নহয় মেঘালয় প্লেটুও নহয় টেথিছ কি হয় সি কি হয় ৱাটাৰ বডি হয় ন ৰাইট তো টেথিছৰ পৰা আমাৰ এটা কি আহিলে টেথিছৰ পৰা ইন দ্য লেটাৰ টাইম কি হল মেডিটেৰেনিয়ান সি আহিলে হয়নে ইণ্ডাছৰ এটা পাৰ্ট আহিছে গংগা আহিছে অসমৰ লগত কোনটো আহিল অসমৰ ব্ৰহ্মপুত্ৰ ৱাজ অৰিজিনেলি পাৰ্ট অফ টেথিছ ঠিক আছে সো ইয়াত টেথিছ আহিলে আৰু দুখন কন্টিনেন্ট আহিলে কি হল লাউৰেছিয়া এণ্ড গণ্ডৱানালেণ্ড গণ্ডৱানাৰ পৰা কি আহিছে Sir, Plateausburg. কোৱা Plateausburg, sir. Yes, গণ্ডৱানাৰ পৰা ডেফিনেটলি আমাৰ প্লেটু পাৰ্টত অকমান আহিছে সুতানাথপুৰৰ যিখিনি এৰিয়া আছে আৰু লেটাৰ পাৰ্টত হয় আৰু লেটাৰ পাৰ্টত ডিউৰিং দ্য ইঅ'চিন পিৰিয়ড যেতিয়া আমাৰ ইণ্ডিয়াখন ফৰ্মেশ্যন হ'ব আৰম্ভ কৰিলে ঠিক আছে তেতিয়া কি হল ইঅ'চিন বা পিছত মিঅ'চিনৰ এটা পাৰ্টত পৰে মেইনলি ইঅ'চিনৰ হয় ইঅ'চিনৰ সময়ত কি হয় আমাৰ যিখিনি পেট্ৰলিয়াম আছে নহয় অসমৰ সেই পেট্ৰলিয়াম খিনি হ'বলৈ ষ্টাৰ্ট কৰিছিল আই থিংক এই কুৱেশ্যনটো এই বছৰ APSC কোনোবা এটা এক্সামত আহি গৈছে এই বছৰ নে লাষ্ট ইয়াৰ কোনোবা এটা এক্সামত ঠিক আছে তো এইখিনি বস্তু এতিয়া আমি পঢ়িব লাগিব আচ্ছা যদি আমি এটা ষ্ট্ৰাকচাৰেল পাৰস্পেক্টিভৰ পৰা চাওঁ লিখিব নালাগে যদি এইখিনি কোনোবাই পঢ়া নাই জিঅ'গ্ৰাফি তেনেহ'লে লিখিব পাৰে আৰু লিখিব নালাগে হা তো দিছ ইজ ইণ্ডিয়া হয়নে ইণ্ডিয়াখন এইখিনিত কি হৈছে গণ্ডৱানাৰ পৰা ভাঙি ওলাই আহিছে আহি কিনে ক'ত খুন্দা মাৰিছে ইউৰেছিয়া ৰাইট so let's say this is Eurasia আৰু এখন কি হয় this is India হয়নে তো ডিৰেকশনটো কি হয় this is the direction হোৱাৰ কাৰণে কি হ'ল ইয়াতে আহি তোমাৰ ফাৰ্স্ট খুন্দাটো খাইছে হয়নে এই ফাৰ্স্ট কলিজনটোৰ কাৰণে কাইন্ডলি মিউট কৰিব নয়েজ বহুত আহিছে কাইন্ডলি মিউট কৰিব তো এই যিটো কলিজন আছে ফাৰ্স্ট কলিজন তাৰ পৰা কি ক্ৰিয়েট হ'ল ইয়াৰ পৰা ক্ৰিয়েট হ'ল দা গ্ৰেটাৰ হিমালয়া তো এইখিনি জায়গাত সেকেন্ড কলিজনটো হ'ল তাৰ পৰা কি হ'ল লেচাৰ হিমালয়া আৰু এই জায়গাখিনিত থাৰ্ডটো হ'ল তাৰ পৰা কি আহিলে দা শিৱালিক হয়নে 3 লেয়াৰ্স অফ হিমালয়া আচ্ছা সদায় তলে পঢ়িছানে যে লেচাৰ হিমালয়াৰ মানে যিখিনি ডিস্টিংক্ট সেইখিনি নাই লেচাৰ হিমালয়া যেনেকে গ্ৰেটাৰৰ পৰা ডিস্টিংক্ট এটা ৰিজন এটা আছে হয়নে বা শিৱালিকৰ ডিস্টিংক্ট ৰিজন এটা আছে লেচাৰ ডিস্টিংক্টটো মানে বহুত বেছি ডিস্টিংক্ট নহয় কম্পেৰেটিভলি হোৱাই বিকজ দিস ইজ এইখিনি এংগুলাৰ এৰিয়া নহয় এইটা হৈ থকা ইয়াত জাস্ট অকমান ওলাই আছে এনেকে ইয়াৰ কলিজনৰ পৰা কি হৈছে লেচাৰ হিমালয়া হৈছে হয়নে ইয়াৰ পৰা কি আহিলে গ্ৰেটাৰ হিমালয়া ইয়াৰ পৰা কি আহিছে শিৱালিক পাৰ্টটো ৰাইট নাও এতিয়া তোমালোকে অসমৰ ষ্ট্ৰাকচাৰটো আমি কেনেকে চাম ডিৰেকশনটো কি হয় দিস ইজ দা ডিৰেকশন দ্যাট ইজ দা সাউথ ওয়েস্ট ডিৰেকশন দিস ইজ ইউৰেছিয়া হয়নে এখন আহিছে ইণ্ডিয়াৰ পেনিনচুলা পাৰ্টটো ৰাইট আহি ইয়াত খুন্দা মাৰিছে খুন্দা মাৰি এইফালে সোমাই যাবনে নাই ডিৰেকশনটো এইফালে হৈছে নাই প্ৰেছাৰটো কোনফালে পৰিব টুৱাৰ্ডছ নৰ্থ ইষ্ট পৰিব নাই হয়নে তো এতিয়া যদি তোমালোকে মন কৰা অসমৰ মেপখন এইখিনি এৰিয়াত জাষ্ট এ মিনিট অসমৰ তিনটা সাইডে কি আছে মাউন্টেইন আছে হয়নে এইফালে মাউন্টেইনখিনি বেছি সোমাই গৈছে নাই ক্ৰিয়েট হওঁতে কিয় সোমাই গৈছে বিকজ ডিৰেকশন ৱাজ the movement of Indian plate direction was from southwest towards northeast হয়নে তো নৰ্থ ইষ্টৰ কিনে ইফালে সিফালে কি হৈছে ইয়াতে হিমালয়খন বেছিকে সোমাই গৈছে আৰু যেতিয়া সোমাই গৈছে ইয়াতে এটা ক্যাৰেক্টাৰিস্টিক এলিমেন্ট ক্ৰিয়েট কৰিছে এটাৰ নাম কি হয় syntaxial band ৰাইট আচ্ছা এনিৱে আমি এইখিনি বৰ্তমান আকৌ আহিম তো আমি কি গম পালো আমি গম পালো যে ইণ্ডিয়ান প্লেটখন আহিছিলে সাউথ ইষ্টৰ পৰা হিট কৰিছে টুৱাৰ্ডছ নৰ্থ ইষ্ট সেইটো কাৰণে অসমৰ ডিৰেকশনটো আৰু আসামটো কি হয় হিমালয়াৰ ইষ্টাৰ্ণ মোষ্ট পইণ্ট হয় নহয় হয় আৰু অসমখন ইণ্ডিয়ান প্লেইনৰ ইষ্টাৰ্ণ মোষ্ট পইণ্ট হয় নহয় ইণ্ডিয়ান প্লেইন যিটো আছে গ্ৰেট ইণ্ডিয়ান প্লেইন গংগা ব্ৰহ্মপুত্ৰ প্লেইন তাৰ ইষ্টাৰ্ণ মোষ্ট পইণ্ট অসম হয় নহয় হয় ক্ৰিয়েট কেনেকে হৈছে বিকজ অফ দা সাউথ ওয়েস্ট ডিৰেকশন মুভমেন্ট ইনকামিং মুভমেন্ট অফ দা ইণ্ডিয়ান প্লেট ৰাইট
নেক্সট ইয়াৰ কাৰণে আমাৰ কি হ'ল ইয়াৰ কাৰণে আমাৰ টেকটনিক্যালি আমি ৰিজনটো এক্টিভ হয় ৰাইট যদি আমি এটা চাওঁ কন্টিনেন্টাল ড্ৰিফ্ট থিওৰিৰ লগত আমি অসমটো কেনেকৈ ৰিলেট কৰিম যে অসমখন ইনিচিয়েলি পাৰ্ট অফ দেখিলি পেঞ্জিয়াই আছিলে লেটাৰ ইট বিকেম দ্য পাৰ্ট অফ ইষ্টাৰ্ণ চাইড অফ গণ্ডৱানা হয়নে আৰু লেটাৰ কি হ'ল কলিজনৰ পৰা আমাৰ এৰিয়াটো ক্ৰিয়েট হ'ল সি ফ্লোৰ স্প্ৰেডিং ইয়াৰ লগত আমাৰ বহুত বেছি ৰিলেশ্যন নাই বাট যেতিয়া মুভমেন্ট হৈছে ইণ্ডিয়ান প্লেটৰ ৰাইট সি ফ্লোৰ কাৰণে মুভমেন্ট অকণ আহিছে হয়নে তাতে ইম্পেক্ট আমি অকল লিখিব পাৰিম থাৰ্ডটো হ'ল প্লেট টেকটনিক্স আমি প্লেট টেকটনিক্স ইউজ কৰি কিনে কন্টিনেন্ট কনভাৰ্জেন্স আৰু তাতে ক্ৰিয়েশ্যন অফ ফলছ তাৰ পৰা আমি ক'ব পাৰো যে কপিলি ফল্টৰ ওচৰত আমাৰ পেট্ৰলিয়াম বা কোলৰ ৰিচোৰ্চ কিয় আছে বা আমাৰ আপাৰ আছামত অইলৰ ৰিচোৰ্চ কিয় আছে সেইখিনি আমি প্লেট টেকটনিক্সৰ পৰা আমি আনিব পাৰো ওকে নোটছ লিখিব নালাগে এইখিনি এতিয়া বুজি পাইছানে গোটেইখিনি অনলাইন বুজি পাইছানে বাৰু স্যাৰ সি ফ্লোৰটো পৰা কৈ দিয়ক সি ফ্লোৰটো কেনেকৈ ৰিলেট কৰে অসমৰ লগত সি ফ্লোৰ লগত আমি ডাইৰেক্টলি আনিব নোৱাৰো হা বাট সি ফ্লোৰ যেতিয়া ইণ্ডিয়ান প্লেটৰ মুভমেন্টটো হৈছিলে সেই সময়ত ইণ্ডিয়ান অ'চেনখন এক্সপান্ডিং আছিলে হয়নে তো সেই এক্সপান্ডিং হোৱাৰ কাৰণে কি হৈছিলে তাৰ পৰা মানে ইষ্টাৰ্ণ মানে টুৱাৰ্ডছ নৰ্থ ৱেষ্ট মুভমেন্টটো আছিলে আমি অলৰেডি পঢ়িছো কণ্টিনেণ্ট হিষ্টৰী যে মেইন মুভমেন্টখিনি কি হয় নৰ্থ আৰু ৱেষ্টাৰ্ণ পিনে হয় ৰাইট তাৰ পৰা আমি এটা পইণ্ট লিখিব লাগিব আমি এইখিনিত আহি আছো আমি আকৌ পঢ়িম তো এইটো হ'ল বেচিকেলি আমাৰ অসমৰ শ্বেপটো কিয় এনেকুৱা হয় আচ্ছা অসমৰ এতিয়া আমি কি গম পালো আমি টেকটনিক্যালি এক্টিভ এটা ৰিজন আছো ওকে কাৰণ টাৰ্চিয়াৰী পিৰিয়ডত আমাৰ বাউণ্ডাৰী এৰিয়াটো ক্ৰিয়েট হৈছে নেক্সটটো হ'ল অসমত আৰু এটা বস্তু কি হৈছে ডিফাৰেণ্ট জেগাত কিছুমান ফল্ট আছে যেনেকে কপিলি ফল্ট এটচেট্ৰা সেই ফল্টবোৰৰ পৰা আমি কি পাওঁ কোলৰ আমাৰ ৰিচোৰ্চ আছে অইলৰ ৰিচোৰ্চ আছে অইল সদায় ফল্ট এৰিয়াৰ পৰা ওলাই আহিব পাৰে ঠিক আছে এইখিনি আমাৰ অইল পায় নেক্সট আমি কি গম পালো যে অসমৰ তিনটা ডিৰেকশ্যনত কি আছে মাউণ্টেইন আছে so it acts like a trap okay দিহিং পাটকাইৰ ওচৰত জয়পুৰ বুলি এটা ফৰেষ্ট এখন আছে নেকি আছে সেইখন কি ফৰেষ্ট হয় rainforest that is tropical rainforest হয় নে কিহৰ কাৰণে tropical rainforest হয় first thing yes কিহৰ কাৰণে হয় ফাৰ্ষ্টটো হ'ল আমাৰ মনসুন কোনফালৰ পৰা আহে আমাৰ ইণ্ডিয়াত মনসুন কোনটো আহে South east monsoon সাউথ ইষ্ট মনসুনে হয় বাট সাউথ ইষ্ট হিচাপে সোমায় ৰাইট so from this direction তো ইফালৰ পৰা মনসুনটো আহে হয়নে ইয়াতে আছে মেঘালয়ৰ প্লেটবোৰ ওখ হয় নে চাপৰ হয় ওখ হয় তো মেঘালয়ৰ প্লেটটো ইয়াত থকাৰ কাৰণে এইখিনি জেগাত বহুত কি আছে আমাৰ ৰেইন শ্বেডো এৰিয়া আছে ঠিক আছে এনিৱে তো ইয়াত খুন্দা খাই ইয়াতে চেৰাপুঞ্জী মচিনৰামত বেছিকে বৰষুণ হয় তাৰ পৰা মনসুনটো সোমাই গৈ এইখিনি জেগাত ট্ৰেক হ'ব নাই যদি চাৰিওফালে মাউণ্টেইন আছে তো ইয়াতে ৰেইনফলৰ সেইকাৰণে পইণ্টটো অকণ বেছি হয় ছেকেণ্ড থিং অসমৰ যিটো জিঅ'গ্ৰাফিকেল ৰিজন যিটো আমাৰ মানে জিঅ'গ্ৰাফিকেল ফিচাৰ আমাৰ ৱাটাৰ বডিজ বহুত আছে ঠিক আছে তাৰ কাৰণে আমাৰ এটা মানে ট্ৰপিক্স এৰিয়াত বা ইকুৱেটৰিয়েল এৰিয়াত ইভিনিং ৰেইনফল যিটো হয় ন সেইটো কেৰেক্টাৰিষ্টিক আমাৰ ইয়াতো দেখা পাওঁ এণ্ড ডিউ টু দিছ ৰিজন আমাৰ ইয়াতে কি আছে ৰেইন ফৰেষ্ট আছে ঠিক আছে আচ্ছা এনিৱে চ' এটা বস্তু বহুত ইম্পৰ্টেণ্ট মনত ৰাখিবা যে দিছ ইজ দ্য থ্ৰী চাইডেড মাউণ্টেইনাছ এৰিয়া আৰু থ্ৰী চাইডেড মাউণ্টেইনাছ এৰিয়া হোৱাৰ কাৰণে অসমৰ ইয়াতে এফেক্ট বহুত কেইটা আছে ফাৰ্ষ্ট এফেক্টটো কি হয় এটা হ'ল এটা ইণ্টাৰনেশ্যনেল এটা ফ'কেল পইণ্ট হয় অসম নাও ইণ্টাৰনেশ্যনেল ফ'কেল পইণ্ট কিয় হয় চি লেটছ সে দিছ ইজ হিমালয়া ওকে তো এইটো হ'ল সিনটেক্সিয়েল বেণ্ড এইটো হ'ল সিনটেক্সিয়েল বেণ্ড আৰু why syntaxial bands are important কিয় important syntaxial bands বিলাক কিয় important হয় perennial rivers because from the syntaxial bands the perennial river originates right ইয়াৰ পৰা কি হৈছে this is Indus this is Ganga ইয়াৰ পৰা কি হৈছে এখন হ'ল ব্ৰহ্মপুত্ৰ আৰু এখন মেকং ঠিক আছে এনিৱে তো য'ত সিনটেক্সিয়েল বেণ্ড থাকে তাত সদায় কি হয় পেৰেনিয়েল ৰিভাৰ্ছ থাকে হয়নে আৰু য'ত পেৰেনিয়েল ৰিভাৰ্ছ থাকে তাত সদায় কি হয় ইণ্টাৰনেশ্যনেল কনফ্লিক্ট থাকে ওকে আৰু অসমত আৰু এটা বস্তু কি আছে থ্ৰী চাইডেড মাউণ্টেইন আছে যদি থ্ৰী চাইডেড মাউণ্টেইন হয়
It's a zone of isolation, হয় নে নহয়? যদি 3-sided mountain হয়, mountainous region ইনেও যাবলৈ অকণ কঠিন হয়, বস্তুবোৰ দাঙি নিব লাগে ন, চব বা আমাৰ যাবৰ কাৰণে ৰাস্তা বহুত নাথাকে, ৰাইট? সদায় এটা আইচলেশ্যন আহে, আৰু য'ত এনেকুৱা ধৰণৰ আইচলেশ্যন থাকে নহয়, তাতে তোমাৰ কি হয়, যিবিলাক সেসেসনিষ্ট মুভমেন্ট বা যিবিলাক মানে লেটস সে আলফা মুভমেন্ট এটসেট্ৰা, ৰাইট, বোৰলেণ্ড মুভমেন্ট, সেই মুভমেন্ট বিলাক বেছিকে হয়। তো অসমৰ যিটো জিঅগ্ৰাফিকেল ফিচাৰ, ইয়াৰ আমাৰ এডভান্টেজ বহুতখিনি আছে, আমাৰ নেচাৰেল ৰিচোৰ্চ ক্ৰিয়েট কৰাত, ৰাইট, আমাৰ ক্লাইমেটিক বহুত কেইটা আছে, ক্লাইমেটিক ৰিজন, তাৰ বাহিৰত তাৰ নিগেটিভ ইম্পেক্ট বহুতখিনি আছে, যে 3-sided মাউণ্টেইন হোৱাৰ কাৰণে কি হয়, ৰিচোৰ্চটো চবতে ইকুৱেল নহয়, বা গভৰ্ণমেণ্টৰ যিবোৰ টাৰ্গেটেড স্কিমছ, সেই স্কিমছখিনি একেলগে গৈ নাপায় চব জেগাত, সেইকাৰণে ডেভেলপমেণ্টটো কি হয়, ইকুৱেল নহয়, এই প্লেন এৰিয়া ডেভেলপমেণ্টটো বেছি, এইফালে ডেভেলপমেণ্টটো কি হয়, কম হয়, সেইটো কাৰণে লেফট আউট ফিল কৰে, ৰাইট? চ' আমাৰ এই মেপখনতে গোটেইখিনি বস্তু একেলগে সোমাই আছে, আমি সেইখিনি এতিয়া এবাৰ ডিছকাছ কৰো যে আমাৰ যিখন ফিজিঅগ্ৰাফি আছে, যিখন মেপ আছে, তাৰ পৰা আমি কি বস্তু গম পাওঁ। অকে, কোৱা। হা, ফিউচাৰ ৱাৰ ইজ ৱাটাৰ ৱাৰ, সেইটো চবেই জানে, আমাৰ ৱাটাৰ ক্ৰাইচিছ হ'ব আৰম্ভ কৰিছে, আৰু য'ত মানে ৱাটাৰ ৰিচোৰ্চ বহুত বেছি থাকে নহয়, তাতে সদায় কনফ্লিক্ট থাকে। টেক এনি প্লেচ, আফ্ৰিকাত যাব পৰা, এছিয়াত চোৱা, য'ত ৱাটাৰ ৰিচোৰ্চ বহুত বেছি আছে নহয়, তাত সদায় কনফ্লিক্ট আছে, ঠিক আছে? বা য'ত এনি ৰিচোৰ্চ, তেনেকে অইল ৰিচোৰ্চ য'ত আছে, তাতো সদায় কনফ্লিক্ট থাকে, ৰাইট? আৰু সেই কনফ্লিক্টটো সদায় মানে প্ৰফিটটো কাৰ হয়, ৰিচ নেশ্যন বিলাকৰ হয়। এনিৱে, কামিং টু দা জিঅগ্ৰাফিকেল সেটিংস, অকে? So Assam is a tri-junction of Indo-Malayan, Indo-China and Indian biogeographical region. এই লিখি লোৱা। টপিকটো লিখা, geographical settings and characteristics. Geographical settings and characteristics. ইয়াৰ পৰা the first one is Assam is a tri-junction of, ইয়াৰে ওপৰত I think last year APSC mock paper education আছিলে, Assam is a tri-junction of Indo-Malayan, Indo-China আৰু Indian biogeographic region. ঠিক আছে, হল Indo-Malayan, Indo-China and Indian biogeographic region. হল, আচ্ছা, এটা কোৱা বায়োজিওগ্ৰাফি কি হয়? What is biogeography? Biology of a particular geographic area, flora fauna of a particular yes, area. definitely correct. So মানে কিছুমান মানে ৰিজনৰ characteristics flora and fauna, ঠিক আছে? ইণ্ডিয়াত বায়োজিওগ্ৰাফি কেইটা আছে? 10টা আছে, ওকে? কি হয়? ট্ৰান্স হিমালয়া, তাৰপিছত হিমালয়া, ট্ৰান্স হিমালয়া আহিলে, হিমালয়া তাৰপিছত কি আহিলে? প্লেন আহিলে, প্লেনৰ তলত কি আছে? এৰিড ৰিজন, ৱেষ্টৰ পিনে কি আছে? ৱেষ্টৰ পিনে আছে ডেজাৰ্ট, ঠিক আছে? তাৰ নেক্সট পেনিনচুলা, তাৰপিছত ৱেষ্টাৰ্ণ ঘাট, তাৰ নেক্সট কোষ্টেল এৰিয়া আৰু আন্দামান নিকোবাৰ এণ্ড আইলেণ্ডছ, ঠিক আছে? ইণ্ডিয়াত 10টা বায়োজিওগ্ৰাফি আছে, ওকে? অসমত যদি কোৱা, ইটস এ 3টা ইণ্টাৰনেশ্যনেল বায়োজিওগ্ৰাফি আছে, এটা হ'ল ইণ্ডো-চাইনা, ইণ্ডিয়া আৰু ইণ্ডো-মালিয়ান, ওকে? তো ডিউ টু মানে ইয়াৰে ইম্পেক্টটো কি হয়? ইয়াৰে ইম্পেক্টটো হ'ল ডিউ টু দ্য এজ ইট ইজ আ ট্ৰাইজেনশ্যন অফ দ্য 3 বায়োগ্ৰাফিকেল এৰিয়া, Assam is rich in flora and fauna. লিখি লোৱা, Assam is due to the tri-junction, Assam is rich in flora and fauna. Okay. Okay. কেইটামান মই ডাটা দি দিছো ইয়াৰ লগত, হা? Around 37%, around 37%, 36 point something হয় আৰু, around 37% of the area is covered by forest. Okay. Next point, it is home to 193 species of mammals. It is home to 193
species of mammals 193 ইউৰ প্ৰিলিমছত আহিছে প্ৰিলিমছ নহয় বেলেগ এক্সামত আহিছে 193 species of mammals okay its floral diversity ranges from trees to shrubs TRWS trees to shrubs SHRUBS to shrubs comma grasslands comma marshes MARSHES comma plants etc স্ক্ৰীনৰ ডিসপ্লে হৈ থকা লিখিব নালাগে স্যাৰ স্ক্ৰীনৰ ডিসপ্লে হৈ থকা লিখিব নালাগে স্যাৰ বাকিবোৰে দেখা পোৱা নাই নেকি বাৰু স্যাৰ সুধিছে যে স্ক্ৰীনত ডিসপ্লে হৈ থাকাখিনি লিখিব নালাগে নেকি এনেকে আচ্ছা নাই গোটেইখিনি লিখিব নালাগে মই পইণ্ট আপোনাক এক্সপ্লেইন কৰি আছো ঠিক আছে সৰি পইণ্ট মই এক্সপ্লেইন কৰিছো মই কি ক'লো লাষ্ট পইণ্টটো grasslands, marshes, plants. Okay. There are around. There are around 197 freshwater fishes found in Assam. 197 freshwater fishes found in Assam. Fishery report question. 197 species negi sir. Hi. Freshwater fish. Okay. Our last one to hold. It is home to 7 national parks. And sanctuary is and 21 wildlife sanctuaries. Sir, it is home to Akobar repeat koribo. 7 national parks and 21 wildlife sanctuaries. হল লিখা আচ্ছা নেক্সট পইণ্টটো লিখক the climate of Assam is mainly subtropical comma but due to distinct physiological features there is diversity in climate also ঠিক আছে তো ইয়াৰ সাব পইণ্ট হিচাপত লিখা it gives rise to floral diversity it gives rise to floral diversity it gives কি কয় স্যার rise RISE it gives rise to floral diversity okay next point it also gives rise to different types of food products ranging from Johar rice, black rice, Tezpur litchi, জিয়া আছে না গিটার আছে না Tezpur litchi আর কিবা আছে নেকি Karbi Anglang ginger etc. নেমু টেঙা হ'ব নেমু টেঙা কাজি নেমুটো একচুয়ালি বাংলাদেশ বা ইবোৰ ইয়াতো পোৱা যায় লিখিব পাৰে কাজি নেমুটো লিখিব পাৰে কাজি নেমু etc.
Okay. Next to whole, this is the point. It is situated in a geographically isolated. It is situated in a geographically isolated. Sir, etu sub point ene? No, it is sub point. No, it next point. Sir, diversity in climate to explain korbo lagibo neki? Mane আমি ডাইভাৰ্চিটি ক্লাইমেট আমি অসমৰ ক্লাইমেট পঢ়িম ন তাতে আমি পঢ়ি লম ঠিক আছে এটা আমি অকল বেসিক ফিচাৰখিনি পঢ়ি আছো ওভাৰভিউটো পঢ়ি আছো ওকে it is situated in a geographically isolated comma ethnically distinct and linguistically distinct region Okay. একেলগে লিখক it was a meeting ground of Aryan from northwestern regions and Mongoloids from eastern regions etc. আমি তো আৰু ডেটত পঢ়িম আমি জাস্ট ফিচাৰখিনি কৈছো hence it is known as living anthropological museum hence Assam is also known as living anthropological museum. Sir, and Mongoloids from eastern region অসমৰ ইষ্টৰ পৰা hence Assam is known as the living anthropological museum. ঠিক আছে আচ্ছা ইয়াৰে আন্ডাৰ সাব পইণ্ট হিচাপে লিখি থক there are 14 plain tribes and 15 hill tribes sir ebar repeat kori dibone kheli mili lagil there are 14 plain tribes, 15 hill tribes and 16 scheduled caste population in Assam and 15 scheduled caste communities in Assam. Sir, 14 plain tribes, 15 hill tribes and 16 scheduled caste. Hol likha hol next point to likha the tribal population of the state is around 12.5%. Is around 12.5%. Okay, এখিনি একদম রিসেন্ট ডাটা হা এবাৰ অসমৰ লেজিসলেচাৰ কোৱেশ্চন কৰিছিলে তাত এনসাৰ দিছিলে ঠিক আছে 12.5%. Sir, কোৱা এইখিনি ডাটা আমি GS5 তে ইউজ কৰিব লাগিব না আমি GS1 ৰ কোৱেশ্চন আহিলে ইউজ কৰিব পাৰিম যদি ইউজ কৰিব পৰা যায় বেলেগতো ইউজ কৰিব পাৰে একো নাই ঠিক আছে বাট এটো ৰিসেন্টলি কোৱেশ্চন এটা আছিলে যে অসমৰ ট্ৰাইবছৰ ওপৰত আসাম লেজিসলেটিভ এছেম্বলি তাতে এটো এনসাৰ দিছিলে গভৰ্নমেন্টে ওকে ইয়াতে এটা বস্তু মই সুধি চাও মানে কোনটো আৰ্টিকেল ডিফাইন কৰে শিডিউল ট্ৰাইবছ 244 338 oh yes 338 schedule tribes define kore 366 yes no definition but yes definitely likhi hobo pare article 342 okay comma article 366 subclause 25 as per the subclause 25 schedule tribes bu define kora hoy এটা হল আর্টিকেল কৈছো মানে আমি ডেফিনেশনটো আমি পাও एक्चुअली কোৰ পৰা আর্টিকেল 366 সাবক্লজ 20 হ'ব পৰা বাট আমাৰ আৰু এটা পজিশন আছে আর্টিকেল 342 ঠিক আছে মই এটা জানিব কাৰণে কৈছো অসমৰ ট্ৰাইবছ ইন্ডিয়া ট্ৰাইবছ কিমান আছে শিডিউল ট্ৰাইবছ আইডিয়া আছে লিখি থব পৰা কত কাউন্ট around 533 there are around 533 tribes in India.
হল হল ওকে নেক্সট পয়েন্ট লিখা the landmass of Assam was created due to continent convergence of Indian plate and Eurasian plate and Eurasian plate. Sir, এইটো same point ওতে ন? No, it next point. হয় কোৱা কোৱা যেতিয়া আপুনি ট্ৰাইবছৰ কথা ক'লে ইয়াত আমি ৰিজাৰ্ভেশ্যনৰ কথাবোৰ লিখিব লাগিব নেকি? নহয় ৰিজাৰ্ভেশ্যন আমাৰ সেইটো বেলেগ টপিক পৰি যাব আমি এটো বেলেগকে পঢ়িম মই জাস্ট এখিনি কৈছো মানে ক্যাৰেক্টাৰখিনি বুজাবৰ কাৰণে ঠিক আছে ৰিজাৰ্ভেশ্যনটো আপোনালোকৰ ইয়াত বেলেগকে আহিব যে আৰ্টিকল 16 ক্লজ 4 আৰ্টিকল 15 ক্লজ 4 15 ক্লজ 6 সেইখিনি আপোনাৰ বেলেগকে আহিব ৰিজাৰ্ভেশ্যনটো ঠিক আছে তো ইয়াত অসমৰ জাস্ট ট্ৰাইবেল ডাটাৰ ওপৰত কোৱেশ্চনটা আহিছিলে তো কাৰেণ্টত এইখিনি বস্তু আহিছিলে যে অসমত ট্ৰাইবছ কিমান আছে এটসেট্ৰা মই হেতু কাৰণে এইখিনি ডাটাখিনি মই শেয়াৰ কৰিছো ওকে আচ্ছা তো লিখা হল নে ওকে ইয়াৰ সাব পয়েন্ট হিচাপত লিখা hence it is tectonically active giving rise to frequent earthquakes comma landslides etc okay here next sub point the origin of Brahmaputra water mass points towards the Tethys geosyncline the Tethys geosyncline Tethys spells TETHYS Tethys geosyncline মানে হল যত over the time তোমাৰ দ এৰিয়া তো তাত তোমাৰ এগ্ৰেডেশন হৈছে সলিডছৰ তো তাৰ পৰা এটা বনি আহিছে ৰাইট হৈছে জিও ইনক্লাইন তো মানে মাত্ৰ আপোনাৰ ক্ৰেক হৈ গৈছিল এবাৰ স্পেলিংটো কৈ দিব geosyncline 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 ঠিক আছে ইয়াৰে থাৰ্ড সাব পয়েন্ট due to different fault system FAULT different fault system there are many areas rich in oil, gas and coal reserves. Oil, gas and coal reserves. ইয়াৰে ম্যাক্সিমাম কি নহয় ব্ৰেকেটত লিখি থব পৰা ইওচিন ইওচিনৰ টাইমত মানে হেয়া হৈছিল oil, gas and oil reserve মানে oil, gas and coal তিনটা ঠিক আছে স্টার্টিং কেটা হলে ইওচিনৰ সময় পৰা হৈছিল এটা ওকে আচ্ছা এটু বাৰো আমি পঢ়িম বেলেকে আচ্ছা এই ওয়ার্ডটো লিখি লছো the Bengal next point sub point নহয় next point the Bengal Duar BENGAL the Bengal Duars connect the region with rest part of India
বা with the other parts of India ঠিক আছে হল বেঙ্গল দুৱাৰটো বক্স কৰা বেঙ্গল দুৱাৰটো বক্স কৰা সি এক্সামত কিছুমান ওয়ার্ড কেতিয়াও লিখিব নালাগে হা যেনেকে চিকেন নেক যদি এক্সামত লিখিছা চিকেন নেক ওয়ার্ডটো আমি দিয়া ওয়ার্ড নহয় ঠিক আছে জন এন্টিনেশন মানে এলিমেন্টারি দিয়া ওয়ার্ড হয় তো চিকেন নেক কেতিয়াও ইন্টারভিউত বা মেইনছত লিখিব নালাগে ঠিক আছে বেঙ্গল দুৱাৰ লিখিব পাৰা নহলে এইটোৰ আৰু এটা নাম সেইটো হল শিলিগুৰি কৰিডৰ you can write the শিলিগুৰি কৰিডৰ that is okay but চিকেন নেক মেইনছত এলাউড নহয় ঠিক আছে কিছুমান বস্তু আৰু এলাউড নহয় কোনবোৰ জানা yes এটো কি কয় আমাৰ নৰ্থ ইষ্টত কি বুলি কয় সেভেন সিস্টার্স হয় না কোট আহিছে আচ্ছা ইন জেনারেল মানে মেইনস্ট্রিম এইবিলাক কাৰণ ইনিশিয়ালি অসমখন আছিল ন অসমৰ পৰা বাকি এখন ষ্টেট ওলাইছে ঠিক আছে তো গোটেইটা সিস্টার ডেফিনেটলি নহয় হয়নে তো এইবিলাক ওয়ার্ড কিছুমান আমি মেইনস্ট্রিম ইউজ কৰিব নালাগে যদিও আমি মিডিয়াই এই টার্মবিলাক পপুলাৰাইজ কৰিছে ওকে আচ্ছা সো এক্সামত যদি আহে নহয় ইদাৰ শিলিগুৰি কৰিডৰ ইউজ কৰিবা নহলে বেঙ্গল দুৱাৰ ইউজ কৰিবা বাট চিকেন নেক ইউজ নকৰিবা ওকে আচ্ছা নেক্সট লিখা three-sided mountain region next point three-sided mountain regions okay next the monsoon here sub point the monsoon enters Assam from southwest direction and it gets trapped in the extreme eastern region and it gets trapped in extreme eastern region sir and it gets the monsoon enters Assam from the southwestern direction and it gets trapped in the extreme trapped in the extreme eastern region okay in general monsoon rainfall quote unquote monsoon rainfall in general quote unquote monsoon rainfall decreases from eastern towards western region decreases from eastern towards in general monsoon rainfall decreases towards the western region so towards the eastern region মানে ওয়েস্টৰ পৰা ইষ্টলৈকে ডিক্ৰিজ হয় west to east sir decrease from east to west question no decrease from west to east cool acha মই ইয়াতে sir it should be from west to east okay see মই বুজাই দিছো এবাৰ হা from eastern towards western region or western towards eastern region w to e western to eastern মানে অসমত west to east অসমত কৈছো মই এবাৰ মই বুজাই দিছো ৰব let's say এখন ইন্ডিয়ান পেনিনসুলা হয় না মনসুন কোন ফালৰ পৰা আহে মানে অৰিজিনটো কি হয় ইনিশিয়ালি কি হয় সাউথ ইষ্টৰ পৰা আহে হয় না ডিউ টু কি হয় এটা হল কোৰিয়েলিছ ফোর্স তাৰ পৰা কি হয় ইফালে ডিফ্লেক্ট কৰি মনসুনৰ কি হয় ব্ৰাঞ্চ দুটা আহে হয় না ইফালে হল আৰাবিয়ান সি ব্ৰাঞ্চ এটো হল বে অফ বেঙ্গল ব্ৰাঞ্চ তো এইটো গৈ কিনে ইয়াতে এখন মাউন্টেন আছে মাউন্টেনখনৰ নাম হল আৰাকান ইউমা হয় না এখনৰ নাম হল আৰাকান ইউমা তো তাতে গৈ খুন্দা খায় কলাইড হয় আৰাকান ইউমাত কলাইড হোৱাৰ পিছত ইট গেট ডিভাইডেড ইনটু টু পাৰ্টস এটা পাৰ্ট এন্টাৰ কৰে ভায়া বেঙ্গল ইন্ডিয়াৰ মিলিয়নৰ ভিতৰত সেকেন্ড ব্ৰাঞ্চটো কোনফালে যায় সিধা ওপৰলৈ যায় ইয়াতে মেঘালয়ত হিট কৰে সেইকাৰণে ইয়াতে চেৰাপুঞ্জি আৰু মৌচিনৰামত হাইয়েষ্ট ৰেইনফল হয় ইয়াৰ পৰা টুৱাৰ্ডছ আসাম মই বাকিখিনি পাৰ্ট বেলেগ এখন স্লাইড বুজাই আছো ইয়াৰ পৰা
টুৱাৰ্ডছ আসাম ৰেইনফলটো সোমাই আহে হয়নে আৰু যিমানে ভিতৰলৈ যাব সিমানে ময়চাৰটো কমি যাব নাই যাব তো হাইয়েষ্ট ময়চাৰ ক'ত থাকিব ইন দা ওয়েস্টাৰ্ণ ৰিজন আৰু লোৱেষ্ট ক'ত থাকিব ইন দা ইষ্টাৰ্ণ ৰিজন বাট ইষ্টাৰ্ণত কি হয় তিনটা ফালে ইয়াত মাউন্টেন আছে নাই তো ইয়াতে কেন ট্ৰেপ হয় ইয়াতে কি হয় এইখিনি জায়গাত ৰেইনফলটো বাঢ়ি যায় ঠিক আছে এইটো হল মানে মনসুনৰ ক্যাৰেক্টাৰিষ্টিক ইন আসাম আমি ক্লাইমেটত পঢ়িম নিও হ'ব অনলাইন কিবা ডাউট আছে স্যার যেনেকে আমাৰ লংকা আমাৰ স্যার যেনেকে তাত ৰেইনফল বহুত কম হয় নগাঁও যিটো লংকা এৰিয়াটো হয় নগাঁওটো আপোনাৰ ৰেইনফল এৰিয়া হয় হয় স্যার স্যার সেইখিনি আপোনাৰ কোনটো মাউন্টেন ৰেঞ্জৰ কাৰণে স্যাৰ হয় য'ত ট্ৰেপ হৈ যায় যে যাৰ কাৰণে লংকাত কম না একচুয়ালি সি মানে ডিৰেকশনটো এনেকুৱা হয় ন তো এইটো এই ব্ৰাঞ্চটোৰ পৰা নগাঁওৰ ৰেইনফলটো হ'ব লাগে হয়নে তো মেঘালয় এইখিনি জায়গাত প্লেটো ইনফেক্ট কাৰ্বি আংলঙৰ এইখিনি জায়গাত আপোনাৰ ৰেইনফলটো কম হয় কম্পেয়াৰ্ড টু মানে আদাৰ পাৰ্টস তো ডিউ টু দিস প্লেটো মেঘালয়ৰ এইখিনি প্লেটো ইষ্টাৰ্ণ প্লেটো সেইটো কাৰণে নগাঁওত কি হয় আপোনাৰ ৰেইনফলটো কমি যায় ৰেইন শ্বেডো এৰিয়া হিচাপে সদায় চাব মানে গোটেই ইয়াত ৰেইনফল হৈ থাকিলেও নগাঁও চিটিত যাব ৰেইনফল বহুত কম হৈ থাকে কম্পেয়াৰটিভলি ঠিক আছে ডিউ টু দা ৰেইন শ্বেডো এফেক্ট স্যাৰ কোৱা স্যাৰ আপুনি যোনটো ক'লে যে ট্ৰেপৰ কাৰণে ইষ্টাৰ্ণ সাইডত ৰেইনফলটো এক্সট্ৰিম হৈ যায় বুলি মানে কি হয় ইফালেতো বাৰু ইফালে যিমানে যায় কমি যাব হয়নে লাষ্টত ইয়াৰটো আকৌ আগবাঢ়ি যাব নোৱাৰে নহয় হয়নে তো লাষ্টত এইখিনি ট্ৰেপিং হয় সেইটো কাৰণে এইখিনি জায়গাত ৰেইনফলটো আকৌ বাঢ়ি যায় ঠিক আছে স্যাৰ সেইটোৱে কৈছো যে আনসাৰত যোনটো সেন্টেন্স লিখাইছিল আপুনি এন্ড গেট ট্ৰেপ ইন এক্সট্ৰিম ইন ইষ্টাৰ্ণ ৰিজন বুলি ক'লে নে ওয়েষ্টাৰ্ণ ৰিজন বুলি ক'লে এইটো ইষ্টাৰ্ণ হ'ব এইটো ইষ্টাৰ্ণ হ'ব ন ওকে থ্যাংক ইউ স্যাৰ কোৱা স্যাৰ এই যে সেন্টেন্সটো লিখিছো ইন জেনাৰেল মনসুন ৰেইনফল ডিক্ৰিজেস টুৱাৰ্ডছ দা ইষ্টাৰ্ণ ৰিজন তাৰ পিছত কন্টিনিউয়েশনটো লিখিব লাগিব নেকি যে নালাগে মানে ইন জেনাৰেল কৈছো ন তো এটা আপোনাৰ এক্সেপশন হয় ট্ৰেপিং হোৱাৰ কাৰণে বুজি পাই আছা নে সবে ঠিক আছে মই ইয়াতে আৰু এটা বস্তু অকমান এক লাইনত কৈ দিছো হা জেট ষ্ট্ৰীম নাম শুনিছা হা জেট ষ্ট্ৰীম কি হয় upper atmosphere high altitude geostrophic winds. Yes, high altitude geostrophic winds হয় না তো ইন্ডিয়াৰ ওপৰত কোনটো জেট ষ্ট্ৰীম থাকে westerly jet right westerly jet let's say this is India তো westerly jet to ক'ত থাকে this is the region ঠিক আছে উইন্টাৰৰ সময়ত উইন্টাৰৰ যেতিয়া আহিব let's say ডিসেম্বৰ 22 তাৰিখ হয়নে ডিসেম্বৰ 22 তাৰিখে সানৰ ডাইৰেক্ট ৰে ক'ত পৰে ট্ৰপিক অফ ক্যান্সাৰ ৰাইট ট্ৰপিক অফ ক্যান্সাৰ তো আলটিমেটলি আমি জানো যে মানে প্ৰেসাৰ ৰিজনবোৰ শিফটিং হয় তো এই যেটো ওয়েস্টার্লি জেট অকমান তললৈকে আহি যাব ঠিক আছে আৰু এই ওয়েস্টার্লি জেটৰ এফেক্ট ক'ত পৰিব আমাৰ অসমতো পৰিব ঠিক আছে কেতিয়াবা কি হয় যেতিয়া ইন জেনাৰেল লানিনা লানিনাত কি হয় এটা ডিস্টারবেন্স এটা নামটো হল মেডিটেৰেনিয়ান ডিস্টারবেন্স বা যেটো আমি ওয়েস্টার্ন ডিস্টারবেন্স বুলি কওঁ ওয়েস্টার্ন ডিস্টারবেন্স অর মেডিটেৰেনিয়ান ডিস্টারবেন্স ঠিক আছে জেনাৰেলি লানিনাৰ সময়ত কি হয় বেছি ষ্ট্ৰংগাৰ হয় ওকে তেতিয়া কি হয় এই ওয়েস্টার্ন ডিস্টারবেন্স সোর্স ক'ৰ পৰা হৈ আছে মেডিটেৰেনিয়ান সিৰ পৰা তাৰ পৰা ময়শ্চাৰ পায় হয়নে সেই ময়শ্চাৰটো ডিউ টু দিস ওয়েস্টার্লি জেট ষ্ট্ৰীম ইণ্ডিয়াত সোমাই কিনে কাশ্মীৰত কি হয় স্নোফল হয় হিমাচলত স্নোফল হয় আৰু যেতিয়া বেছি ষ্ট্ৰংগাৰ হ'ব তেতিয়া কি হয় ইন টুৱাৰ্ডছ দা ইষ্টাৰ্ণ ৰিজন তাৰমানে অসম বা নৰ্থ ইষ্টলৈকে তাৰ এফেক্টটো আহি যায় তো যেতিয়া ওয়েস্টার্ন ডিস্টারবেন্স বা মেডিটেৰেনিয়ান ডিস্টারবেন্স বহুত বেছি ষ্ট্ৰং হ'ব আমাৰ উইন্টাৰত বা জানুৱাৰী মাহত কি হ'ব ৰেইনফল বা হেইলষ্টৰ্ম হ'ব পাৰে ফৰ এক্সাম্পল ইন দা ইয়াৰ 2022 জানুৱাৰী ফেব্ৰুৱাৰী সৰস্বতী পূজাৰ দিনা আমাৰ ইয়াত শিল বৰষুণ বহুত হৈছিলে মেঘালয়ত চাগে স্নোফল হৈছিলে আৰু বহুত বেছি হেইলষ্টৰ্ম হৈছিলে মেঘালয়ত লাষ্ট ইয়াৰ ৰাইট তো সেইবোৰ কেতিয়া থাকে যেতিয়া আই থিংক এই বছৰ লিগেল মেট্ৰলজিৰ কোৱেশ্চন আছিলে নে নহলে ফৰেষ্ট ৰেঞ্জাৰ কোৱেশ্চন আছিলে এইটো জিএছত ঠিক আছে তো এইখিনিলে আমি পঢ়িব লাগিব হা আৰু লাষ্টত হয় কোৱা Last time mains or exam hoto ahislo no discuss the extreme weather conditions yes last time mains or exam hoto ahisle hoy yare hoy ahisle acha anyway to কি পঢ়ি আছিলো ওয়েস্টার্ন ডিস্টারবেন্স আৰু মেডিটেৰেনিয়ান ডিস্টারবেন্স হয় না
but same বস্তু বাৰু আচ্ছা anyway যেতিয়া আমাৰ এতিয়া এপ্ৰিল চলি আছে হয়নে কেইদিনমান আগত বহুত বেছি বৰষুণ গৈছে নাই গৈছে সেই যিটো বৰষুণ আহে আমি এইটো কি বুলি কওঁ বহুত জাগাত প্ৰি মনসুন বুলি কয় আমাৰ অসমত কি বুলি কয় বৰদৈচিলা হয়নে বহুত জাগাত কাল বৈশাখী তাৰে ৰিজন একচুৱেলি তিনটা হয় এটা হল এইখিনি সময়ত কি হয় নৰ্থ ইষ্ট ট্ৰেড উইণ্ডটো আকৌ এক্টিভেট হ'ব আৰম্ভ কৰে ঠিক আছে নেক্সট ইফালৰ পৰা কি আহি থাকে ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেন্সটো আহি থাকে থাৰ্ডলি বে অফ বেংগলত কি হয় লাহে লাহে ল' প্ৰেছাৰ এৰিয়া ক্ৰিয়েট হ'ব ধৰে ঠিক আছে ডিউ টু দিছ থ্ৰী ইম্পেক্ট আমাৰ এইখিনি সময়ত কি হয় ভায়োলেণ্ট ৰেইনফল বা ভায়োলেণ্ট ৱেডাৰ কণ্ডিশ্যন এটা ক্ৰিয়েট হয় অসমৰ ওপৰত নট অনলি আছাম ইন দ্য ইষ্টাৰ্ণ ৰিজন ইটসেল্ফ ঠিক আছে সো আমি ক্লাইমেটটো হলাই মনসুন পঢ়িব লাগিব হয়নে আমি উইন্টাৰ ৰেইনফলটো পঢ়িব লগা হ'ল আৰু থাৰ্ডলি আমাৰ প্ৰি মনসুন বা বৰদৈচিলা যি আছে আমি সেইখিনি আমি পঢ়িম ক্লাইমেটৰ আন্ডাৰত ঠিক আছে স্যাৰ এখিনি লিখাই দিয়ক শৰ্টত মই লিখাম মই আপোনালোকৰ আসামৰ ক্লাইমেট ক্লাছটো বাকি আছে নহয় মই লিখাম এইখিনি চব মই জাষ্ট ব্ৰিফ অভাৰভিউ এটা দিছো মই আচ্ছা সি এক্সামত যেতিয়া আহে নহয় যে অসমত মানে ডাইভাৰ্চিটি ইন ল্যান্ডো আছে এটলিষ্ট এইবিলাক বস্তু মেনশন কৰিবই হা যে তিনিখন হিল ডিস্ট্ৰিক্ট ডিমা হাছাও কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং ঠিক আছে কেইখনমান হিল এণ্ড টেৰেইন কনফ্লুৱেন্স যেনেকে তোমাৰ ভূটান অৰুণাচলৰ বৰ্ডাৰখিনি মৰিগাঁও হ'ব সোণাপুৰখন আছেতো ইফালে দেন আৰু আদাৰ্ছ আৰ প্লেইন এৰিয়া চ' আমাৰ যে প্লেইনৰ ডাইভাৰ্চিটি আছে নহয় যদি আহে ফিজিঅগ্ৰাফিক ডাইভাৰ্চিটি প্লাছ এমপ্লয়মেণ্ট তেনেহ'লে এইবিলাক বস্তু ইনক্লুড কৰিব এই ডাটাবোৰ দিয়াটো বহুত ইম্পৰ্টেণ্ট মাৰ্কছ বঢ়াবৰ কাৰণে ঠিক আছে তো এইখিনি আছিলে মানে মোৰ ব্ৰড অভাৰভিউ আমাৰ ক্লাছটোৰ ওপৰত এতিয়া আমি ফাৰ্ষ্ট টপিকটো হ'ল দ্য জিঅ'লজিকেল বেচিছ অফ আছাম স্যাৰ ইয়াৰ আগৰ পইণ্ট যোনকেইটা ক'লে ন ডাটা কথাটো এবাৰ দেখাই দিয়ক স্ক্ৰীনশ্বট লৈ ল'ম সেইটোকে স্যাৰ লিখি ললো হয় পইণ্ট ৱাইজ ঠিক আছে লৈ লওক স্যাৰ স্ক্ৰীনশ্বট লৈ লৈছো হ'ব ঠিক আছে স্যার পিডিএফ দিবনে এইটো এইকেইটা মই স্লাইডৰ আফটাৰ দ্য ক্লাছ মই পিডিএফখন দি আছো স্যার লোৱা নাই স্ক্ৰীনশ্বট নাই আপুনি ওপৰত কৰি দিয়ক কি ক'লে স্ক্ৰীনশ্বট লোৱা নাই নাই মই পিডিএফখন শ্বেয়াৰ কৰিম ঠিক আছে এটা কুৱেশ্যন লিখক এক্সপ্লেইন দ্য জিঅ'লজিকেল বেকগ্ৰাউণ্ড অফ আছাম explain the geological background of Assam okay আচ্ছা ইয়াৰে আন্ডাৰত মানে ফাৰ্ষ্ট টপিক লিখক ফৰ্মেশ্যন অফ আছাম Assam was a part of the landmass Gondwana land, which included Tibet, Australia, Antarctica. Sir, I repeat which included Tibet, T-I-B-E-T, Tibet, Australia, Antarctica, Africa, and South America. Moi India to likhwa nai ha. Okhomkhon hai India ro itar. Which one is South America? Last one is South America hoy. Africa and South America hoy. Okay. Next point, the landmass was made up of ancient Archean, metamorphic rocks. Archean metamorphic rocks made up of ancient Archean rocks, metamorphic rocks, and
early Proterozoic. Proterozoic. Proterozoic rocks. Full stop. early কি ক'লে? Proterozoic. Proterozoic. Okay. Next point. After several riftings. After several riftings. After riftings. After several riftings, the Indian plate disintegrated from Gondwana and started to move in northeastern directions. Push up. Within bracket লিখি থব পাৰে. It was during Permo-Carboniferous period. Bracket লিখি থব পাৰে, huh? During Permo-Carboniferous period. Permo, Permo-Carboniferous period. Carboniferous period or time to কেতিয়া হয়? 60 to 75 million years হ'ব। মানে actually Carboniferous মানে কি হয়? মানে তেতিয়া যিখিনি বেস কোৱালিটি অফ কোল সেইখিনি আৰম্ভ হৈছিলে হয়নে কাৰ্বনিফাৰাছ পিৰিয়ডত বাট ইয়াতে আমাৰ মুভমেন্টটো ষ্টাৰ্ট কৰিছে ঠিক আছে মুভমেন্টটো ষ্টাৰ্ট কৰে বেস কোৱালিটি কোনটো হয় কাৰ্বনিফাৰাছ হয়নে আৰু সেকেন্ড বেস ইন্ডিয়াত কি পায় ম্যাক্সিমাম কোল গন্ডৱানা কোল হয় why গন্ডৱানা কোল বিকজ গন্ডৱানা yes গন্ডৱানা পিৰিয়ড আমাৰ যিখিনি প্ল্যান্টেশন আছিল সেইবিলাক সাগৰলৈ যোৱা ষ্টাৰ্ট কৰিছিলে সেইখিনি ক্ৰিয়েট হ'ব আৰম্ভ কৰিছিলে হয়নে বাট কাৰ্বনিফাৰাছৰ যিখিনি সময়ত যিবোৰ অলৰেডি Now India only Carboniferous only here পায় জম্মু কাশ্মীৰত পায় জায়গাটোৰ নাম মনত আছে কালাকোটত পায় Carboniferous বাকিবোৰ নাপায় ওকে আচ্ছা এনিৱে মই ক'ত আছিলো আচ্ছা during late Triassic period next point during late Triassic period Triassic period parts of Assam became open So parts of Assam became open OPEN became open for marine sedimentation from Tethys Became open for marine sedimentation from Tethys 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 okay our next point during late Jurassic period parts of Assam were formed by marine sedimentation as well as igneous activities Igneous IGNEUS igneous activities কেতিয়া হয় এতিয়া ভলকেনো বাৰ্ষ্ট হয় না ইন্ডিয়াখন যেতিয়া আহি আছিল কোনটো ভলকেনো ওচৰতে আহিছিল ইন্ডিয়াখন যেতিয়া reunion hotspot ঠিক আছে next point during Eocene age
Assam started colliding with colliding with colliding with Myanmar to the east and Tibet to the north. Okay. Subsequently, Same point, sir. Same point. Subsequently, Karbi Plateau as well as Meghalaya Plateau. Karbi Plateau and Meghalaya Plateau got detached from Chotanagpur Plateau and moved eastwards. Okay. Last point likhi thua. During the quaternary period, Spelling. Q-U-A-T-E-R-N-A-R-Y, quaternary. During quaternary period, the Brahmaputra Valley was evolved. Brahmaputra Valley was evolved. E-V-O-L-V-E-D. Evolved. Full stop. Similarly, towards the eastward projections of Himalaya, Okay. A bowl-shaped synclinal valley. S-Y-N-C-L-I-N-L, synclinal valley, or the Barak Valley evolved, synclinal valley or Barak Valley evolved. ঠিক আছে? So, কোৱা? Sir, bowl shape Synclinal, S-Y-N-C-L-I-N-L. No. Himalayan, the word. Eastward projection of Himalaya. A synclinal bowl-shaped valley or Barak Valley evolved. Sir. কোৱা? Sir, Permian age sir কি relation আছে sir? Permian age there was one supercontinent, হয় নে Pangea. তো অসমখন তাৰে part আছিল definitely. ঠিক আছে? গম পালা অসমখন ইভলভ কেনেকৈ হ'ল? ইষ্টৱাৰ্ড কেনেকৈ মুভমেন্ট হৈছে? কোৱা? Sir, projection to eastward কেনেকৈ হ'ব? So, হিমালয়ৰ ইষ্টৱাৰ্ড প্ৰজেকশ্যন নহয় জানো? যিখন হিমালয় আছে আলটিমেটলি এনেকে নাই জানো লাষ্টৰ ফালে? তো এইকাৰণে ইষ্টৱাৰ্ড প্ৰজেকশ্যন। আচ্ছা, এনিৱে হল? আচ্ছা স্যার এইটো কোৱেশ্চনৰ আৰু ধৰক আৰু প্ৰবেবল কোৱেশ্চন কি হ'ব পাৰে য'ত কি আমি এইটো এনসাৰ লিখিব পাৰো? See, origin of Assam land হ'ব পাৰে। ঠিক আছে? আমি কোৱেশ্চন প্ৰেক্টিছ কৰিম। আমাৰ টপিক খিনি হৈ লওক। ঠিক আছে? আচ্ছা, আমাৰ টপিক খিনি হল আমি কোৱেশ্চন ডিসকাস কৰিম। ওকে? আচ্ছা, এনি কোৱা? স্যার আপুনি এইটো লিখাইছিলে যে কাৰ্বি প্লেটু এজ ওয়েল এজ মেঘালয় প্লেটু গট ডিটেচড ফ্ৰম চট্টগ্ৰাম প্লেটু। স্যার এইটো কমপ্লিট ডিটেচড মানে এইটো নহয় না স্যার, মানে এটা প্ৰজেকশন থকা বুলি কয় নহয় স্যার? চোৱা, কমপ্লিট একচুয়ালি জিওগ্ৰাফিক্যালি মোৰ এক্স্যাক্টলি মনত পৰা নাই। দেয়াৰ আৰ টু ৰিজনস, ঠিক আছে, য'ত ছোটানাগপুৰ প্লেটু আৰু মেঘালয় প্লেটু তোমাৰ ডিটেচ হৈছে। জাষ্ট মোৰ
জেগাটো মন নেক্সট মই কৈ দিম জেগাটো মনত পৰা নাই মালদা ফল্ট আছিল নেকি মালদা গেপ কোনটো মালদা গেপ মালদা yes মালদা yes মালদা ফল্ট আছিলে ঠিক আছে সো সেই স্টেটমেন্টটো আছে ন জিওগ্ৰাফিত আৰু সেইখিনি মানে মেইন আমাৰ জিওগ্ৰাফি বুকবোৰতে আছে yes কমপ্লিট ডিটেইলছ ডেফিনেটলি হোৱা নাই মেবি অলপমান থাকিবই যেহেতু ওলাই গৈছে ন তো ৰেমনেন্সটো থাকি যাবই তো কমপ্লিট ডিটেচমেন্টটো হোৱা নাই বাট ডিটেচমেন্টটো হৈছে আমি এইটো জানো যে মেঘালয়টো ওলাই আহিছে আৰু মেঘালয়ৰ পৰা লেটাৰ কাৰ্বিটো ওলাই গৈছে সেইখিনি বস্তু আমি পঢ়িছো মানে আচ্ছা হল এইখিনি বুজি পাইছা আচ্ছা এতিয়া কি গম পালো আমাৰ চাৰিওফালে হিলছ আছে হয়নে বহুতখিনি টেৰেইন মানে ইজি গোয়িং নহয় যাবলৈ সহজ নহয় তো ইয়াৰে কিছুমান ইম্পেক্ট আছে কেনেকুৱা ইম্পেক্ট এইটো লাষ্ট লিখি লোৱা এইটো লাষ্ট পইণ্ট ওকে issues due to geographical settings issues due to geographical settings okay number 1 to whole strategic location বা ইয়াতে লোকেশন আসামৰ ওপৰত কোৱেশ্চন আহিব পাৰে okay strategic location ইয়াৰ ফাৰ্স্ট পইণ্টটো লিখা Assam is located in the central part of northeastern India. Assam is located in the central part of northeastern India, connecting all the states. Connecting all the states. Okay. Assam is located in the central part of northeastern India, connecting all the states. Right? The region is important. For strategic connections. So the region is important. By the region has importance লিখিব পাৰ বা is important লিখিব পাৰ কি কলো পাহৰি গলো না even for strategic connections with South Asian nations with Southeast Asian nations as well as the groupings such as Sir, as well as groupings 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 such as BIMSTEC, ASEAN, etc. Spelling kobo BIMSTEC BIMSTEC, ASEAN, etc. ঠিক আছে তাৰ কাৰণে পলিসি কি আছে আমাৰ এক্টিভিশন লোকেশ লিখিব পাৰে ইয়াৰ ভিতৰত ঠিক আছে লিখিব পাৰে আৰু সেইটো কাৰণে অসমক কি বুলি কোৱা হয় গেটৱে টুৱাৰ্ডছ দা Southeast Asia হয়নে গেটৱে টুৱাৰ্ডছ দা Southeast Asia ইণ্ডিয়াৰ হয়নে তো সেইখিনি আমাৰ ষ্ট্ৰেটেজিক ইম্পৰ্টেন্স সেকেন্ড লিখা জিঅ'পলিটিক্স জিঅ'পলিটিক্স মানে কি হয় political activities due to geophysical features. Yes, geography or political activities due to geographical features. Yes. So, the region is important for India. The region is important for India. So important for? The region is important for India due to water resources, hydropower, electricity generation. Water resources, hydropower, electricity generation, oil, gas reserves,
oil, gas reserves, as well as addressing the cyanide issue. As well as addressing the cyanide issue. Sir, water resources, hydropower generation, then oil, gas reserves, as well as addressing the cyanide issue. ঠিক আছে? So recently আমাৰ মানে আসাম গভৰ্ণমেণ্টৰ কেছ ষ্টেপ এটা হৈছিল ইন্টাৰনেশ্যনেল কিবা ইন্ডিয়া বাংলাদেশ প্ৰটোকল ৰুট নাম শুনিছানে এবাৰ মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট জাষ্ট লিখি থোৱা ইয়াৰ আন্ডাৰ ইন্ডিয়া IBPR বুলি কয় ইন্ডিয়া বাংলাদেশ প্ৰটোকল ৰুট এবাৰ মেইনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ট্ৰান্সপৰ্টৰ কাৰণে ভৰাব লাগিব ইকনমিক গ্ৰোথৰ কাৰণে ভৰাব লাগিব বহুত জায়গাত ভৰাব লাগিব ইণ্ডো বাংলাদেশ প্ৰটোকল ৰুট গংগা বিলাস তাৰ থ্ৰু আহিছে ন মানে IBPR এটা ৰিজাল্ট হয় হয়নে গংগা বিলাসটো আচ্ছা নাম্বাৰ 3 লিখা ইনসার্টেন্সি প্রবলেম ওকে কিহৰ কাৰণে হয় মেইনলি এটা লিখা ফার্স্ট পয়েন্ট গ্রোইং ইনইকুয়ালিটি due to uneven development resulting from geographical terrain next to likha inaccessible physiography and hence the insurgent movements and কি কলে স্যার and hence the insurgent movements okay next likha the extension of Bareil range towards Myanmar sir heading ki hobo na yaar under likh ja towards Myanmar have helped different groups sir have helped different local groups against the armed forces ঠিক আছে আৰু লাষ্টটো হল আদাৰ ইস্যুস মই আজি ডিসকাস নকৰো নেক্সট ক্লাছৰ পৰা মই এই পাৰ্ট ষ্টাৰ্ট কৰিম ঠিক আছে আচ্ছা স্যার বৰাইল ৰেঞ্জৰ এক্সটেনশনটো কেনেকে আৰ্ম গ্ৰুপক কৰে হেল্প কৰে বৰাইল ৰেঞ্জটো টুৱাৰ্ডছ নাগা হিল হয় ম্যানমাৰৰ ফালে যোৱা নাই জানো আৰু এতিয়া আমাৰ নৰ্থ ইষ্টত হাইয়েষ্ট সিকিউৰিটি প্ৰবলেম ক'ত আছে সেইটোৱেটো আছে ন ৰাইট ওকে মানে আইজাক মুইভা এটসেট্ৰা হয়নে আচ্ছা লাষ্টটো হল আমি নেক্সট ক্লাছত আৰম্ভ কৰিম সেইটো হল জিঅলজিক্যাল ব্যাকগ্ৰাউন্ড ওকে তো তাৰে আন্ডাৰত আমি দুটা হেডত পঢ়ি এটা হল বেসড অন ৰক সিস্টেম ওকে ৰক সিস্টেম আমাৰ বেলেগ আছে আমাৰ ওল্ডেষ্ট ৰক সিস্টেম কোনটো হয় আইডিয়া আছে নে আৰ্কিয়ান ৰক টাৰ্নিক্স দ্ৰাভিডিয়ান গোন্ডৱানা পুরানা রক সিস্টেম হয়নে আচ্ছা এনিওয়ে তো এই আর্কিয়ান রক আমার কোড পায় আমার কার্বি এরিয়াত প্লেটো এরিয়াত আছে ঠিক আছে সিমিলারলি আমার লেটেস্ট রকস কোনটো আছে আমার টার্সিয়ারি সিস্টেমত আছে টার্সিয়ারি সিস্টেম সেইখিনি কোড পায় যত আমাৰ অয়েল বা কোল পায় সেইখিনি এরিয়াত পোৱা যায় আমি তাৰে ওপৰত পঢ়ি এটা হল জিওগ্ৰাফিক্যাল সেকেন্ডটো হল বেসড অন জিওলজিক্যাল স্ট্ৰাকচাৰ আমাৰ তিনটা স্ট্ৰাকচাৰ আছে ঠিক আছে কাৰ্বি প্লেটো প্লেন ৰিজন হিলি ৰিজন ওকে সেইখিনিৰ পৰা আমি নেক্সট ক্লাছটো ষ্টাৰ্ট কৰিম হ'ব আজি মই কোৱেশ্চন ডিসকাস নকৰো নেক্সট ক্লাছৰ পৰা আমি কোৱেশ্চন ডিসকাস কৰিম কোৱা স্যার
এইটো অলপমান মেবি অফেন্সিভ হ'ব বাট স্যাৰ হেৰি কিছুমান আপুনি টপিকস কিছুমান আমাক ৰিড এহেড বুলি দি দিব নেকি যাতে মানে অলপমান ফ্লোটো নেক্সট ক্লাছৰ পৰা আৰু স্পীড হয় চাওক জিঅ'গ্ৰাফি জিঅ'লজিকেল বেকগ্ৰাউণ্ডৰ পৰা আমি নেক্সট ক্লাছ ষ্টাৰ্ট কৰিম ঠিক আছে কাৰণ আমি ফিজিঅ'গ্ৰাফি পাৰ্টটো ষ্টাৰ্ট কৰিম ওকে তো আপোনালোকে যদি মানে সময় হয় 11ৰ যিখন কিতাপ আছে নহয় মানে কাউন্সিলৰ 14 তাৰে প্ৰথম কেইটা চেপ্টাৰ পঢ়ি থব পাৰে ঠিক আছে থ্যাংক ইউ স্যার ওকে ওকে অকন বেছি লিখাইছো উপায় নাই এক্সামতো 3 ঘন্টা জেলি লিখিব লাগিব মানে হাত ফুলি যাব ওকে কোৱা স্যার হ্যাঁ পিডিএফ পাই যাম ন আজি পিডিএফটো দি দিয়া হ'ব ঠিক আছে হ'ব ঠিক আছে লিখাই হ'ব থ্যাংক ঠিক ইউ আছে ওকে থ্যাংক ইউ